Krishna Hankara Madhava Guru Hari Krishna Hankara Madhava Guru O Hari Rama Ram Krishna Hankara Madhava Guru Hari Rama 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 Krishna Azir Hewasthali Duposti Thoka Homosto Bab Bandhop সকলোলৈকে আমাৰ ভক্তি বৰা খাৱা পুনৰবাৰ নিবেদন কৰিছো আৰু এতিয়া আপোনালোকৰ আগত সোৱাখিনি মতে হৈ আছে এতিয়া একাদশ স্কন্ধ কৃষ্ণ উদ্ধৱ সংবাদ এই কৃষ্ণ উদ্ধৱ সংবাদৰ খুব গুৰুত্বপূৰ্ণ আজিৰ এই অধ্যায়টো আপোনালোকে আৰম্ভ কৰিছে বা আৰম্ভ কৰিব দিছে কৃষ্ণ উদ্ধৱ সংবাদ তেওঁলোকে যিখিনি কথা আলোচনা কৰিছে সেইখিনি হল সংবাদ আকৌ আমি কিছুমান কথা এনেকৈ কৈ থাকোতে এটু হয় আমাৰ আলাপ মানে আলোচনা কৰি থকাখিনি আমি কলে আলাপ আকৌ আমাৰ আলাপখিনিকে গৈ গৈ কেতিয়াবা প্ৰলাপলৈ ৰূপান্তৰিত হয় আৰু প্ৰলাপ হলে তেতিয়া হাই গণ্ডগোলৰ সৃষ্টি হয় ওদিকে এতিয়া আজিৰ এই অধ্যায়টো হৈছে কৃষ্ণ উদ্ধৱ সংবাদ তেওঁলোকে দুইজনৰ মাজতে ভক্ত আৰু ভগৱানৰ মাজত কি মধুৰ সম্পৰ্ক এই সম্পৰ্ক আজি আলোচনা হৈ আছে ইতিমধ্যে দুলৰিখিনিত কৈ থৈ গ'ল কথাখিনি যে ভগৱান কৃষ্ণ বৈকুণ্ঠত যাব ওলাইছে তেওঁ আৰু দেহত্যাগ কৰিব বিচাৰিছে এই কথাটো বাকিয়ে বুজি নাপালেও তেওঁৰ প্ৰিয় বান্ধৱ ভক্ত উদ্ধৱে গম পাইছে তেওঁ যে গুচি যাব এই কথাটো উদ্ধৱে বুজি পাইছে আৰু উদ্ধৱে বুজি পাই কি কৰিছে ঈশ্বৰ কৃষ্ণৰ ওচৰত প্ৰাৰ্থনা কৰিছে বোলে প্ৰভু তুমি যেটো যাব ওলাইছা তুমি মোকো লৈ যোৱা এই বুলি প্ৰাৰ্থনা জনাইছে যমুনাৰ বালিত বাগৰি বাগৰি উঠবে কান্দি আছে আৰু এই কথাখিনিকে ইয়াৰ আগত অকমান আলোচনা হৈ আছিল আমাৰ বিমল ডেকা বাবজনাই খুব সুন্দৰকৈ আলোচনা কৰিলে মই অকমান পালো আহি আৰু এতিয়া আমি পটখিনিৰ পৰা যিখিনি কথা কয় সেই সম্পৰ্কে আমি আলোচনা কৰিম কৃষ্ণ হে ৰাম নিগদতি হুক হুনি ওকনি ভকতৰ সন্তাপ দেখিয়া পীতাম্বৰ হে ৰাম ভৈলন্তয়া কুল কৃষ্ণ ও জগত ও কমল নয়ন ভৰি অবহাৱে লো তক পিত বস্তে মুচি মুখ ও তেজিয়া স্নেহে উদ্ধৱক ধৰি অবুলিলা স্বাস তেজি চিন্তা চিত উঠিৰ অ কৰাম তোজো দুখ দেখি সখী অ নহহে হৃদয়। এতিয়া এই কথাখিনি মহামুনীন্দ্ৰ মহন্ত সুখদেৱে কি কৰিছে, মহাৰাজ পৰীক্ষিতৰ আগত কথাখিনি কৈ আছে। যেতিয়া পৰীক্ষিতক শাপ দিছিল এই কথাখিনি আপোনালোকে সকলোৱে জানেই যে মহাৰাজ পৰীক্ষিতে অভিশাপ পাইছিলে, 7 দিনৰ ভিতৰত তক্ষকে দংশন কৰক বুলি অভিশাপ পালে। আৰু সেই অভিশাপতে তেওঁ ইচ্ছা কৰিলে সেই অভিশাপটো নষ্ট কৰিব পাৰিলেহেঁতেন, তেওঁৰ অনেক ক্ষমতা আছিলে। মহাৰাজ পৰীক্ষিতৰ এনেকুৱা ক্ষমতা আছিলে, গোটেই পৃথিৱীৰ 61 ৰজা, আৰু সেই 61 ৰজা মহাৰাজ পৰীক্ষিতৰ এনেকুৱা ক্ষমতা আছিলে, ইচ্ছা কৰিলে তেওঁ অভিশাপটো নষ্ট কৰি ল'ব পাৰিলেহেঁতেন, কিন্তু তেওঁ সেই অভিশাপটোকে এটা কি কৰিছে, আশীৰ্বাদ বুলি গ্ৰহণ কৰিছে। আৰু আশীৰ্বাদ বুলি গ্ৰহণ কৰি কি কৰিছে, তেওঁ শুকমুনিৰ পৰা ভাগৱতৰ কথাখিনি শুনি আছে। যেতিয়া যিহেতু কলিযুগ পৰিছিল, তেতিয়া গতিকে কলিযুগ পৰোঁতে কলিযুগৰ মনুষ্যৰ ভাগৱত বাহিৰে আৰু বেলেগ যিহেতু গতি নাই, যে ভাগৱতৰ কথা শ্ৰৱণ কৰা, কীৰ্তন কৰা, এইটোৱে হ'ল কলিযুগৰ মনুষ্যৰ কাৰণে এটা উত্তম উপায়। আগতে সত্যযুগতেই ধ্যান কৰিছিল, তেতা যুগতেই যজ্ঞ কৰিছিল, দাপৰত পূজা কৰিছিল, কলিত হৰিৰ কীৰ্তন বিনাই আৱৰণ আহিকে দুজা বুলি কৈছে। যে সেইকাৰণে কলিত হৰি কীৰ্তন কথা শুনিছে কাৰ পৰা, শুকমুনিৰ পৰা মহাৰাজ পৰীক্ষিতে শুনিছে। আৰু এতিয়া সেই শুকমুনিয়ে পৰীক্ষিতৰ আগত ব্যক্ত কৰি কৰি এতিয়া কৈছে যে ভকতৰ সন্তাপ দেখি পীতাম্বৰ, যে ভকত উদ্ধৱে যেতিয়া নেকি কাকুতি কৰিছে যমুনাৰ বালিত বাগৰি বাগৰি, যে হে প্ৰাণৰ সখা তুমি মোকো লৈ যোৱা, তুমি নহ'লে কিন্তু মই আৰু নাথাকিম, ময়ো যাম তোমাৰ লগত। এইবুলি যেতিয়া উদ্ধৱে বাগৰি বাগৰি কান্দি আছে, তেতিয়া কৃষ্ণ, ভগৱান কৃষ্ণ কালমায়াৰ অধিকাৰী, তেওঁ কালমায়াৰ অধিকাৰী হৈও কি হৈছে, তেওঁৰ চকুৰ পৰা চকুৰ পানী বৈ আহিছে। এনেই ঈশ্বৰৰ চকুৰ পানী সহজতে বৈ নাহে, কিন্তু উদ্ধৱ এনেকুৱা এজন ভক্ত, এনেকুৱা এটা সত্তা উদ্ধৱে, যি উদ্ধৱে কি কৰিব পাৰিছিল, ঈশ্বৰ কৃষ্ণক চকু পানী নিগৰাই দিব পাৰিছিলে। যে আমি হ'লে কি কৰিলোঁ হয়, ঈশ্বৰক বোলে প্ৰভু তুমি যাব ওলাইছা, তুমি মোক কি আছে তোমাৰ ঐশ্বৰ্য বিভূতি ধন সোণ চব দি যোৱা বুলিয়ে আমি হ'লে, আমাৰ নিচিনা মনুষ্য হ'লে সেইখিনি ক'লোঁ হয়, যে আপোনাৰ যি অলংকাৰ, আপোনাৰ যি ঐশ্বৰ্য বিভূতি আছে, পাৱাৰ আছে, সেই পাৱাৰখিনি আমাক দি থৈ যাওক। কিন্তু উদ্ধৱ এনেকুৱা এটা সত্তা, যি সত্তাই কি কৰিছে, ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিছে, প্ৰভু মই তোমাৰ লগত যাব বিচাৰোঁ। আৰু যেতিয়া ঈশ্বৰে নিব নোখোজে আৰু উদ্ধৱে তেনেকুৱাকৈ যাব বিচাৰে, তেতিয়া কি হৈছে, যে ঈশ্বৰৰ স্বয়ং চকু পানী বৈ আহিছে। ঈশ্বৰৰ চকু পানী বোৱাই দিবলৈ পাৰিছে কোনে, উদ্ধৱে পাৰিছে। গতিকে সেইকাৰণে উদ্ধৱৰ আজিৰ এই অধ্যায়টো খুব গুৰুত্বপূৰ্ণ অধ্যায়। এই অধ্যায়টো যদি একান্ত মানে শ্ৰৱণ কৰা যায়, আমি ভাবোঁ যে মনত বহুতখিনি ভক্তিভাৱ জাগ্ৰত হ'ব, মনত অসংখ্য যিবিলাক নেকি আমাৰ বাসনা আছে, সেই বাসনাবিলাক নোহোৱা হ'ব, আমি ভকতিৰ ফালে আগুৱাই যাব পাৰিম। গতিকে সেইজন উদ্ধৱৰ কথাখিনিকে এতিয়া কৈ আছে যে ভৈলন্ত আকুল কৃষ্ণ জগতৰ জনক, জগতৰ জনক কৃষ্ণ, যি নেকি জগতৰ নায়ক, সেইজন ঈশ্বৰ কৃষ্ণ কি কৰিছে, যে উদ্ধৱৰ ভক্তি দেখা পাই তেওঁৰ আকুল হৈছে, তেওঁ নিজে আকুল হৈ পৰিছে। উদ্ধৱৰ যি ভক্তি, কমল নয়ন ভৰি বহে লোটক, আৰু তেওঁৰ চকুৰ পৰা খুব সুন্দৰ, তেওঁৰ চকু জুৰিৰ পৰা কি হৈছে, চকুৰ পানী বৈ আহিছে, কাৰ, ঈশ্বৰ কৃষ্ণ। আৰু তেতিয়া কি কৰিছে, পিতবস্তে মুচি মুখ তেজীয়া নিশ্বাস, তেওঁ হালধীয়া, তেওঁৰ যি কাপোৰ আছে, হালধীয়া কাপোৰখনেৰে লাহেকৈ তেওঁ চকু পানীটো মচি লৈছে। আৰু চকু পানীটো মচি লৈ লাহেকৈ এটা হুমুনিয়াকাৰী নিশ্বাসকাৰী কি কৰিছে, উদ্ধৱক আশ্বাস দিছে। স্নেহে উদ্ধৱক ধৰি বুলিলা আশ্বাস, তেজী চিন্তা চিত কৰা থিৰ কৰা মহাশয়, তেজী চিন্তা চিত থিৰ কৰা মহাশয়, হে মহাশয়, হে উদ্ধৱ বান্ধৱ, তুমি কি কৰা, যে তুমি তোমাৰ চিত্তটো স্থিৰ কৰা, তোমাৰ চিত্তটো লৰচৰ নকৰিবা। কি কৈছে, তজু দুখত দেখি সখী নহহে হৃদয়, যে তোমাৰ দুখ দেখা পাই সখী মোৰ হৃদয় আজি নহহা হৈছে, যে তুমি মই যাবৰ সময়ত ইমান দুখ নকৰিবা সখী, এইবুলি ঈশ্বৰে উদ্ধৱৰ আগত কৈ আছে। হে ৰাম স্বৰূপে জানিলা তুমি আমাৰ নয়ম বংশ কহং হৰিয়াবে ও চলিব নিশ্চয়াম সাধিলো উদ্ধৱ দেৱম তাৰ যাওঁ নথাকিব ইঠাইতম তোমাতকে বাজাওঁ। গতিকে হে সখী, চাহটো পাৰিলে নিদিয়াই ভাল আছিলে। চাহটো অলপ দুপৰীয়াকৈ খাব, এতিয়া আহি পাইছেহে মোটামুটি। আমাৰ সেইটো মানে বহুত পৰম্পৰা হিচাপত চলি আহিছে আগৰ পৰা। আগৰবিলাকে এইবিলাক কথা কোৱাও নাছিলে, কিন্তু এইটো আমি বিচাৰ্য বিষয় যে বৰ্তমান এই শুকমুনিয়ে পৰীক্ষিতক ভাগৱতৰ কথা কৈ থাকোঁতে এনেকুৱা মানে চাহ খাই খাই কৈ থকা নাই। গতিকে আমি যিহেতু 2 ঘণ্টা বা 3 ঘণ্টা বহিম, তে এই 2-3 ঘণ্টা যদি আমি চাহ তাহবিলাক এৰিব নোৱাৰোঁ, তেতিয়াহ'লে কি হ'ব? গতিকে সেইকাৰণে যে এইবিলাক বস্তু আমি আজিতো বেলেগ কথা, কিন্তু পিছে পৰা আমি এইবিলাক লাহে লাহে সংশোধন কৰিব লাগে আৰু এইবিলাক বস্তু। নাই তেতিয়া আকৌ যিগিলাকৰ ধৰে বাহিৰত গৈ খোৱাৰ ব্যৱস্থাটো কৰিব লাগে। একো নাই, এইটো আমাৰ আগৰ পৰা যিহেতু এটা পৰম্পৰা হিচাপত চলি আহিলে। হয়, কালৰি কাটি যায়। নাই, ইয়াৰ পিছত আৰু নিদিব এইটো। এতিয়া ক'লে যে স্বৰূপে জানিলা তুমি আমাৰ আশয়, হে উদ্ধৱ, যে তুমি আমাৰ আশয়টো বুজি পাইছা যে মই কি ভাবি আছোঁ। অৰ্থাৎ প্ৰিয়জনৰ আশয়টো, প্ৰিয়জনে কি ভাবি থাকে। যদি আপোনাৰ প্ৰিয়জন কোনোবা আছে, প্ৰিয়জনে কি ভাবি আছে, কি চিন্তা কৰিছে, সেইটো তেওঁৰ মুখমণ্ডল চালেই গম পাব। উদ্ধৱৰ এনেকুৱা প্ৰিয়জন আছিলে ঈশ্বৰ কৃষ্ণ, আৰু সেইকাৰণে কি কৰিছে যে ঈশ্বৰ কৃষ্ণৰ মুখখন চায়ে, মুখমণ্ডল চায়ে বা তেওঁৰ কাৰুকাৰ্যবিলাক চায়ে কি কৰিছে, উদ্ধৱে বুজি পাইছে যে এওঁ নিশ্চয় এতিয়া এই মায়াৰ খেলাখন এৰি থৈ গুচি যাব। আৰু সেইকাৰণে ঈশ্বৰ কৃষ্ণ কৈছে, সাধিলোঁ উদ্ধৱ দেৱতাৰ কাজ, দেৱতাৰ যত কাজ। হে উদ্ধৱ, মই দেৱতাৰ যিমানবিলাক কাজ কৰিব লাগে, মই দেৱতাবিলাকৰ মংগলৰ কাৰণে যিমানখিনি কাম কৰ্ম কৰিব লাগে, সিমানখিনি কৰ্ম মই কৰিলোঁ। নথাকিব এই ঠাইত তোমাতো কিবা বাছ, গতিকে মই এই ঠাইত নাথাকিম। হেৰাম দ্বাৰকা নগৰ সাগৰত যাইবে তল, মই গ'লে লোকত মিলিবে মংগল, মই গ'লে লোকত মিলিবে বিমংগল। যে হে উদ্ধৱ, যে মই যেতিয়া যাম, যোৱাৰ লগে লগে কি হ'ব, দ্বাৰকাখন সাগৰৰ পানী ডুব যাব। সেইকাৰণে দ্বাৰকাখন এতিয়াও মানে সাগৰৰ পানী ডুব গৈ আছে। মই গ'লে লোকত মিলিবে অমংগল, আৰু মই যেতিয়া যাম উদ্ধৱ, তেতিয়া মানুহৰ মাজত, নৰসমাজৰ মাজত বিমংগল, সেই বিমংগলবিলাক দেখা দিব। অৰ্থাৎ মংগলৰ বিপৰীত অমংগল হ'ব। হেৰাম পিঢ়িবে দুৰ্জন কলি, অগুচিবে আচাৰম, হুইবে অধৰ্মত ৰতি অযতে কাপ্ৰাজাৰাম। আৰু হে সখী, মই যেতিয়া যাম, তেতিয়া দুৰ্জন কলিয়ে কি কৰিব, নৰ সমাজক বা লোকক কি কৰিব, মানে পিৰিব বুলি কৈছে, বেবিচাৰ কৰাব, অনাচাৰ কৰাব। হুইবে অধৰ্মতৰ ৰতি যতেকৰ প্ৰজাৰ, আৰু গোটেই যিমানবিলাক প্ৰজা আছে সেই প্ৰজাবিলাকৰ অধৰ্মত ৰতি হ'ব বুলি কৈছে। যে ধৰ্মৰ ফালে ৰতি নহব, সদায় অধৰ্মৰ ফালে কি কৰিব, কলি প্ৰজাবিলাকে ৰতি কৰিব। এনেকৈ যদি ভাগৱত পাঠ আয়োজন কৰা দেখা পায়, তেতিয়া কলিৰ কিছুমান প্ৰজাই কি কৰিব, ঠাট্টা কৰিব, অৰ্থাৎ ভালৰ বিপৰীতে বেছিকে বেয়া হ'ব। আপুনি যদি সমাজৰ ভালৰ কাৰণে কিবা এটা যদি চাই, আকৌ কেইটামানে ঠাট্টা কৰা মানুহৰ অভাৱ পোৱা নাযাব। এই হ'ল কলিযুগ। সেইকাৰণে ঈশ্বৰ কৃষ্ণই যাবৰ সময়ত এই কথাখিনি উদ্ধৱৰ আগত ব্যক্ত কৰি থৈ গৈছে। হে ৰাম তুমি আমি দুয়ো গ'লে ও মিলিবে, অনৰ্থ অ লুপ্ত হইবে জ্ঞান এইটো অভকতে ৰাও পন্থ। গতিকে হে উদ্ধৱ, যে তুমি আমি দুয়ো যদি গুচি যাওঁ, যদি মই যোৱাৰ লগে লগে তুমিও যদি গুচি যোৱা, তেতিয়াহ'লে কি হ'ব, এই সমাজত অনৰ্থ হ'ব, অৰ্থ নোহোৱা হ'ব। এই সমাজখন থাকি অৰ্থ নোহোৱা হ'ব যেতিয়া নেকি ভকতৰ ব্যৱস্থাটো নোহোৱা হ'ব, যেতিয়া নেকি ঈশ্বৰৰ ভকত এজনো নোহোৱা হ'ব, তেতিয়া এই সংসাৰখন থকাই নথকাই সমান হ'ব, অনৰ্থ হৈ যাব। সেইকাৰণে ঈশ্বৰ কৃষ্ণ কৈছে তুমি আমি দুই গ'লে মিলিবে অনৰ্থ, লুপ্ত হৈব জ্ঞান এইটো ভকতিৰ পথ। গতিকে ভকতিৰ পথটোৱে কি হৈ যাব, লুপ্ত হৈ যাব, এই জ্ঞানবিলাক গোটাইবিলাক নোহোৱা হৈ যাব। গতিকে আজি ভগৱান আছে কাৰণে ভকত আছে। গতিকে যদি আজি ভকতেই নাথাকে, তেতিয়াহ'লে এই সংসাৰখনত কি হ'ব, অনেক বিমংগলে আমাক দেখা দিব। আজি ঈশ্বৰৰ এটা ইংগিত আছে কাৰণে আজি ৰাতিৰ শেষত পোহৰ হৈছে, আজি আমি সূৰ্যৰ পোহৰত এতিয়া পাইছোঁ। তাৰপিছতে আকৌ প্ৰাকৃতিকভাৱে আমি গছ গছনিৰ পৰা ফল মূল পাইছোঁ, অক্সিজেন পাইছোঁ, বিভিন্ন ধৰণৰ বস্তুবিলাক প্ৰাকৃতিকভাৱে আমি পাই আছোঁ। সাগৰেও কি কৰা নাই, পাৰ ভাঙি অহা নাই। ইচ্ছা কৰিলে সাগৰে কি কৰিব পাৰে, পাৰ ভাঙি এক মুহূৰ্তত এইবিলাক বুৰাই দিব পাৰে। কিন্তু এজন ঈশ্বৰৰ আদেশত, এজন ঈশ্বৰৰ আশীৰ্বাদত কি হৈ আছে, সাগৰেও পাৰ ভাঙি অতিক্ৰম কৰি অহা নাই। যে আপোনালোকৰ দৰে সাধু সন্ত ভক্তসকলে এই যে ভাগৱতৰ অনুষ্ঠান আয়োজন কৰিছে, এনেকুৱা সাধু সন্ত মহন্তসকল থকাৰ কাৰণতহে ঈশ্বৰে এই দুনীয়াখন বাচাই ৰাখিছে। আৰু যেতিয়া নেকি এজনো তেনেকুৱাকৈ ভাগৱত শুনা মানুহ নোহোৱা হ'ব, শেষজনলৈকে কি হ'ব, এই পৃথিৱীখন থিয়ে থাকিব। আৰু যেতিয়া শেষজনো নোহোৱা হৈ যাব, কাটা মৰা লাগি থাকিব, তেতিয়া মানুহৰ মাজত সকলো দিনে চব দিনে বিমংগলে দেখা দিব, তেতিয়াহ'লে কি হ'ব, এই পৃথিৱীখনো স্থিৰ হৈ নাথাকিব। গতিকে সেইকাৰণে ঈশ্বৰ কৃষ্ণই উদ্ধৱৰ আগত এই কথাখিনি কৈ আছে। হে ৰাম অধৰ্মে পিৰিবে লোকম ও যাইবে অধোগতি, অ ভকতিক ৰাখি তুমি থাকিও সম্প্ৰতি ৰাম। গতিকে অধৰ্মে কি কৰিব, পীড়া কৰিব। অধৰ্মবিলাকে চাৰিওফালে কি কৰিব, শোষণ কৰি ল'ব, শাসন কৰি ল'ব, আৰু লোক যাইবে অধোগতি। নৰ সমাজ কি হৈ যাব, অধোগতি যাব, উৰ্ধগতি নাযাব, অধোগতি যাব। ভকতিক ৰাখি তুমি থাকিও সম্প্ৰতি। গতিকে হে উদ্ধৱ বান্ধৱ, ভকতিক ৰাখি তুমি এই জেগাতে তুমি থাকি থাকা, তোমাক মই আজ্ঞা কৰিছোঁ। এই বুলি কি কৰিছে ঈশ্বৰে উদ্ধৱৰ আগত কথাখিনি কৈ আছে। এৰা মোহৰ বচন এইটো নচাৰি বা তুমি, শ্ৰৱণ কীৰ্তন প্ৰৱৰ্তায়া থাকা তুমি। হে ৰাম ভকতি নভৈলে তুমি ও যাইবাৰ খাতলা, অ মোৰ আজ্ঞা পালিয়া ৰহিও বলা। গতিকে মোৰ বচন এইটো মই তোমাক বচন দিছো, এইটো তোমাক মই আজ্ঞা কৰিছো, তুমি কি নাচাৰিবা, তুমি ইয়াৰ বেতিৰকে তুমি আৰু একো নকৰিবা, মোৰ লগত যাব চেষ্টা নকৰিবা, এই বুলি উদ্ধৱক গোটেইখিনি ব্যক্ত কৰিছে। শ্ৰৱণ কীৰ্তন প্ৰবতে থাকা তুমি হে উদ্ধৱ বান্ধৱ, তুমি শ্ৰৱণ কীৰ্তন এই মাৰ্গটো তুমি লোক সমাজত প্ৰৱৰ্তন কৰি থাকা। তুমি যে আমি যদি দুইজন গুচি যাওঁ তেতিয়াহ'লে লোক সমাজত অনৰ্থ হ'ব, গতিকে হে উদ্ধৱ তোমাক মই আজ্ঞা কৰিছোঁ তুমি কি কৰি থাকা, লোক সমাজত তুমি শ্ৰৱণ কীৰ্তন এই দুটা ৰাস্তা প্ৰৱৰ্তাই থাকা। ভকতি নহ'লে তুমি যাইবা ৰসাতল, যদি ভকতি নহয় তেতিয়াহ'লে তুমিও কিন্তু কি হ'বা, ৰসাতল যাবা। একে ৰসাতল বুলি কৈছে, ৰসাতল মানে একে তলত আৰু হা, এই যে আমাৰ গালি পাৰিলে কয় নহয় এই ৰসাতলে যাবিয়ে বাছা বুলি কয় নহয় হা, এই ৰসাতলটো সেইটো একেবাৰে তলত। গতিকে ভকতি নহ'লে তুমি যাইবা ৰসাতল, হে উদ্ধৱ যদি ভকতিয়ে নহয় কিন্তু তুমিও ৰসাতলে গুচি যাব লাগিব। মোৰ আজ্ঞা পালিয়া ৰহিও মহাবল, মই আজ্ঞা কৰিছোঁ তোমাক, মোৰ আজ্ঞাটো তুমি পালন কৰি কি কৰা, তুমি ইয়াতেই থাকা, এই বুলি কি কৰিছে ঈশ্বৰ কৃষ্ণই উদ্ধৱক আজ্ঞা কৰিছে। হে ৰাম কিন্তু হয়তো নথাকিবা কহিলো প্ৰকটে অমুত চিত দিয়া পুৰা পৃথিৱী পৰ্যতে। হে ৰাম যত দেখা শুনা মায়া অময় স্বপ্ন সময় অ হৰিময় দেখি দূৰা কৰমতি ভ্ৰম। গতিকে যে কিন্তু হয়তো নাথাকিবা কহিলো প্ৰকৃতি, গতিকে তোমাক কিন্তু এই ঠাইত থাকিব দিয়া নাই, মই তোমাক আজ্ঞা কৰিছোঁ হে উদ্ধৱ তুমি এই ঠাইৰ পৰা গুচি যোৱা। মোট চিত্ৰ দিয়া ফুৰা পৃথিৱী পৰ্যতি, আৰু মোৰ চিত্ৰ তুমি হৃদয়ত লৈ বা মোক চিন্তা কৰি তুমি কি কৰা, গোটেই পৃথিৱী পৰিভ্ৰমণ কৰি ফুৰা আৰু তাতে ভাগৱত ধৰ্ম প্ৰচাৰ কৰি ফুৰা। যত দেখা শুনা মায়াময় স্বপ্ন সম, তুমি যিমানবিলাক দেখিবা শুনিবা এই সকলোবিলাক মায়াময় বুলি কৈছে। এতিয়া আমি যিমানবিলাক দেখি আছোঁ শুনি আছোঁ এই সকলোবিলাক হ'ল মায়া, মিছা, মায়াই হ'ল মিছা। এই হৰিষে কেৱলে অহংসা মাত্ৰ অ ৰাম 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 উতান্ত বিনে মিছা যত দে সিহুনি মানে। যে হৰিয়ে হ'ল কেৱল সঁচা, তাৰ বাহিৰে আমি যিমানবিলাক দেখি আছোঁ শুনি আছোঁ এই সকলোবিলাক হ'ল মিছা। কোনোবাই বোলে গাড়ী ল'লে, কোনোবাই ঘৰ বান্ধিলে, কোনোবাই চাকৰি পালে, এইবিলাক সকলোবিলাক হ'ল মিছা। এই আছে এই নাই, এদিনাখনে গমেই পালে নহয়, আগদিনা চাকৰি লেটাৰ লৈ আহিলে, চাকৰি এপইণ্টমেণ্ট লেটাৰ লৈ আহি কি হ'লে পিছদিনাই তেওঁৰ কোনোবাই গম পাইছেনে তেওঁ যাব বুলি পেলাই, তেনেকুৱাকৈ কিমান এটা আনন্দৰ মুহূৰ্তত তেনেকুৱা এটা অৱস্থা। আৰু এনেকুৱা বাতৰিত আমি প্ৰত্যেকটো মুহূৰ্তত অৱস্থাবিলাক দেখা পায়ে থাকোঁ, কি কি হৈ আছে সমাজখনত। গতিকে এই সকলোবিলাক হ'ল মায়া। গতিকে আমি যিবিলাক নেকি এতিয়া বস্তু ভাবি থাকোঁ বোলে মোৰ ঘৰ মোৰ মাটি, যাবৰ সময়ত কোনে কি লৈ যাব, কোনেও একো লৈ যাব নোৱাৰে। গতিকে সেইকাৰণে যে হৰিয়েই হ'ল কেৱল সঁচা, তাৰ বাহিৰে আমি যিমানবিলাক দেখি আছোঁ বা শুনি আছোঁ এই সকলোবিলাক হ'ল মিছা। গতিকে আমি যি নেকি ঈশ্বৰ কৃষ্ণ ভগৱানৰ নামটো যদি আমি লগত লৈ যাব পাৰোঁ সেইটোহে আমি লৈ যাব যোগ্য হ'ব, বা সেইটোৱে লৈ যাব পাৰিম, পৰম ধন। এইটো নামেই পৰম ধন, আৰু নাম বাদে যিমানবিলাক আছে সেইবিলাক মানে পৰম ধন নহয়, এইবিলাক সেইবিলাক হ'ল এই সংসাৰত থাকি যাব। গতিকে নামহে আমাৰ লগত গুচি যাব। সেইকাৰণে কেতিয়া কি হয় আমি যিহেতু কোনেও ক'ব নোৱাৰোঁ, কেতিয়া কি হয়, আজি আমি কথা কৈ আছোঁ, আমি কোনেও গেৰাণ্টি দিব নোৱাৰোঁ যে অহাকালি থাকিম বা এই কথাখিনি সম্পূৰ্ণকৈ কৈ শেষ কৰিব পাৰিম, এই কথাটো কোনেও আমি গেৰাণ্টি দিব নোৱাৰোঁ। গতিকে যিহেতু আমি কোনেও ডাঠি পেলাই গেৰাণ্টি দিব নোৱাৰোঁ, ডাঠি কব নোৱাৰো সেইকাৰণে কি কৰিব লাগে প্ৰত্যেকটো সময়ত আজি দিনটো এক দিন বুলি ভাবি আমি হৰি নাম লৈ থাকিব লাগে তেতিয়াহে আমাৰ মন মগজু গোটেই বিলাক শুদ্ধ হৈ থাকিব নহলে কিন্তু এই যিখন কংক্ৰিটৰ পৃথিৱী হল সকলো বিলাক কংক্ৰিটৰ পৃথিৱী ইয়াতে প্ৰাকৃতিক বস্তুটো প্ৰায় নহয় হল নহয় হৈ গৈ আছে কৰ্মানে এইবিলাকটো আৰু নহয় হ'ব ওদিকে সেই কাৰণে সময় থাকতে আমি কি কৰিব লাগে এইবিলাক বস্তু আনৰ আগত ক'ব লাগে যে নেকি ঈশ্বৰ কৃষ্ণ উদ্ধৱক কোৱা বুলিয়ে নহয় সেই কথাখিনি আজ্ঞা আমাকো দিয়া বুলি ধৰি ল'ব লাগে যে আমাকো কৈছে যে ভাগৱতৰ কথাখিনিকে প্ৰচাৰ কৰা ঈশ্বৰ কৃষ্ণই আজ্ঞা কৰি থৈ গৈছে যে ভাগৱতৰ কথা ভাগৱতৰ মহিমাৰ কথা প্ৰচাৰ কৰা আৰু হেতু আমি শ্ৰৱণ কীৰ্তন কৰিব লাগে গৰিকে সেই কাৰণে আমিও পাৰিলে আনক ক'ব লাগে ভাগৱতৰ মহিমাৰ কথা ভাগৱতৰ তাৎপৰ্য সম্পৰ্কে কৃষ্ণ চেতনা সম্পৰ্কে ক'ব লাগে তেতিয়া আমাৰ পৰিবেশ শুদ্ধ হ'ব আৰু মানুহৰ মন মানসিকতা উদ্ধগতিৰ হ'ব ইয়াৰ পিছত ক'লে এইটো হেৰি হৈছে গতিকে মোৰ বচন এইটো হকি তুমি এইটো মনৰ পৰা নচাৰিবা এই মোৰ যিটো আজ্ঞা কৰিছো এই আজ্ঞাটো তুমি পালন কৰা ৰাম জ্ঞান কৰ্ম ভকতি কহিলো কৰি ভেদ পৰম ভকতি পৰম পন্থ দিলো পৰে সদায়ৰা নাহি কে উত্তম গতি ভকতি পৰে নিশ্চে কহ ভকতি হে অমুক বৈশ্য কৰে গতিকে হে উদ্ধৱ মই তোমাক জ্ঞান কৰ্ম ভকতিৰ এই কথাবিলাক তোমাক মই পৰিচ্ছেদ কৰি পেলাই মই এটা এটাকৈ ক'লোঁ ইয়াৰ আগতো যিহেতু কৈ থৈ গৈছে এই কথাখিনি যে জ্ঞান কৰ্ম ভকতিৰ কথাখিনি মই তোমাক ক'লোঁ যে জ্ঞানটো কি বস্তু হয় কৰ্ম কি কৰিব লাগে ভকতি কেনেকৈ কৰিব লাগে এই কথাখিনি মই তোমাৰ আগত ক'লোঁ ভকতিৰ পৰম পন্থ দিলো পৰিচ্ছেদ গতিকে মই ইয়াতে তোমাক এটা শুদ্ধ সিদ্ধান্ত দিলোঁ সেইটো হ'ল ভকতি ভকতি যদি নহয় তেতিয়াহ'লে বাকী ধৰ্মবিলাকৰ বিফল যাব ভকতিটো কি বস্তু ভকতিটো এটা এনেকুৱা বস্তু যে আমাৰ হৃদয়ত যি নেকি আমি ল'ব পাৰিম যে প্ৰত্যেক জীৱৰ ভিতৰত আমি যেতিয়া ঈশ্বৰক দেখা পাম প্ৰত্যেকজন ব্যক্তিৰ ভিতৰত যেতিয়া নেকি আমি দেখা পাম ঈশ্বৰক তেতিয়া আমি কোনেও কাকো হিংসা কৰিব নোৱাৰিম বা কোনেও কাকো মানে প্ৰবঞ্চনা কৰিব নোৱাৰিম পৃথিৱীখনে কি হ'ব আমাৰ দৃষ্টিত শুদ্ধ হৈ যাব গতিকে সেইকাৰণে আপুনি যি পন্থাতে নাথাকক কিয় পন্থাটো বেলেগ বস্তু ভকতিৰ পন্থাবিলাক অনেক আছে সবে কিন্তু কৃষ্ণকে ভকতি কৰে কিন্তু কৃষ্ণক ভকতি কৰা ৰাস্তাটো যদি শুদ্ধ হয় যে কৃষ্ণক ভকতি কৰাটো যদি আমাৰ শুদ্ধ হয় বা আমি যদি সেই শুদ্ধ দৃষ্টিভংগীৰে যদি ল'ব পাৰোঁ তেতিয়াহ'লে আমাৰ ভকতিটো শুদ্ধ হৈ থাকিব যদি আমি মানে বিভিন্ন ধৰণৰ ধুতি চোলা পিন্ধি ফুৰি আমি যদি তিনি বস্ত্ৰ লৈ পেলাই যদি আমি মনত যদি বেয়া কথাবিলাক বেয়া আনৰ যদি অহিত চিন্তা আনৰ যদি বেয়া কথা অসৎ কথা এইবিলাক যদি আমি চিন্তা কৰি ফুৰোঁ তেতিয়াহ'লে আমাৰো সেইবিলাক ভকতি কোনো ধৰণৰ কাম নহ'ব সেইকাৰণে ভকতিটো কৰিব লাগিলে এইটো নিজৰ বস্তু গতিকে ভকতিটো এনেকৈ কৰক যাতে আমাৰ ভিতৰৰ পৰা বস্তুটো হয় ভিতৰৰ পৰা যাতে মজ্জাগত হয় আমি যাতে কোনোবা এজন মানুহ আহিলে এজন কি পন্থাৰ মানুহ এওঁ কি কি কৰি আছে এইবিলাক যাতে আমাৰ চকুত নপৰে আমাৰ চকুত পৰিব লাগে এইজন মানুহ ভকত হয় ভাগৱত পাঠ শুনিব আহিছে যেতিয়া এইজন ভকত হয় গতিকে এই বুলি পেলাই আমি কি কৰিব লাগে চিন্তা কৰিব লাগে মানুহজনক দেখাৰ লগে লগে এইজন কোন পন্থৰ হয় এওঁ কোন মাৰ্গৰ হয় এই বস্তুটো আমি আনিব নালাগে আৰু সেই বস্তুটো অহাৰ লগে লগে ভকতিটো শুদ্ধতা নাথাকিল গতিকে সেইকাৰণে যে আমি কৃষ্ণক ভকতি কৰিব লাগে আৰু কৃষ্ণক ভকতি কৰি থাকোঁতে আমি ভিতৰৰ পৰা এই তত্ত্ববিলাক বুজি ল'ব লাগে যি ভক্তিতেই যি মাৰ্গতেই নাথাকক কিয় আমি যাতে সকলোকে সমান দেখিব পাৰোঁ কাৰো প্ৰতি যাতে অহিত চিন্তা নাহে সকলোকে যাতে ভাল দেখিব পাৰোঁ এইটোৱে চিন্তা কৰিব লাগে সেইকাৰণে কৈছে যে ভকতিৰ কথা তোমাক মই ভকতিৰ এই পৰম পন্থটোৰ কথা মই তোমাক পৰিচ্ছেদ আৰু ইয়াতকৈ আৰু কব লগা নাই গোটেইখিনি কথা মই তোমাৰ আগত কলো হে উদ্ধৱ নাহিকে উত্তম গতি ভকতিত পৰে গতিকে হে উদ্ধৱ ভকতিৰ বাহিৰে কিন্তু আৰু দ্বিতীয়টো পথ নাই নিশ্চয় কহ ভকতিকে মুক বৈশ্য কৰে গতিকে মই তোমাক নিশ্চয় কৈ কৈছো হে উদ্ধৱ ভকতি হে মোক কি কৰিব পাৰে বৈশ্য কৰিব পাৰে মই ভকতিহে বিকি যাও ভকতি নহলে কিন্তু মই বিকি না যাও বা মোক বৈশ্য কোনেও কৰিব নোৱাৰে কোনোবাই যদি ভাবে বলে মোৰ ধন সম্পত্তি বহুত আছে মই তেনেকে বৈশ্য কৰিব পাৰিম ঈশ্বৰ তেনেকে থাকিব কোনোবাই যদি ভাবে আমাৰ নামঘৰটো বিৰাট টাইলছ লগাই থৈ দিছো সোণৰ সিংহাসন আনি থৈ দিছো মোৰ ইয়াতেহে আছে ঈশ্বৰ তেনেকুৱা কথা নহয় ভকতিটো তেনেকুৱা কোনো কথাই নহয় যে ভকতিটো কেনেকুৱা কথা যে আমাৰ প্ৰত্যেকৰ মন মানসিকতাৰ ওপৰত নিৰ্ভৰ কৰে আপুনি সোণৰ সিংহাসনত ৰাখে মাটিৰ সিংহাসনত ৰাখে আপুনি গামোচাখন পাৰি ৰাখে কিন্তু আপুনি কেনেদৰে ভাবিব পাৰিছে বা আমি কেনেদৰে ভাবিব পাৰিছো এইটো আমাৰ লগতহে কথা ভাবে ভকতি যদি আমি ভাবিব নোৱাৰো এই কথাবিলাক শুনি থাকোঁতে আমাৰ ভাবটো কেনেকুৱা হৈছে আমি সেইটো চাব লাগে আমাৰ যদি এই কথাবিলাক শুনি যদি ভাবে অহা নাই আমাৰ ভকতিও নাহে গতিকে ভাব থাকিলেহে আমাৰ ভকতিটো সিদ্ধি হ'ব গতিকে সেইকাৰণে আমি ভাৱত যাতে ভাবিত হ'ব পাৰোঁ তেতিয়াহে আমাৰ ভকতি হ'ব সেইকাৰণে নামঘোষাৰ শেষত মহাপুৰুষ মাধৱদেৱ গুৰুজনাই কৈছে হে ভাৱক ভাই ভজ ভগৱন্ত ভক্তি ভাবে ভগৱন্ত ভজিয়া পৰম গতি পাৱে ভাৱক ভাই ভজ ভগৱন্ত ভক্তি ভাবে যে ভাবিব লাগিব যদি আমি ভাবিব নোৱাৰো তেতিয়াহ'লে আমাৰ ভকতি কৰা নহ'ব এতিয়া যে উদ্ধৱৰ কথাখিনি কৈ আছে উদ্ধৱক আমি দেখা পাব লাগিব আমাৰ ভাৱটো আহিব লাগিব যে উদ্ধৱ এনেকৈ বাগৰি আছে ঈশ্বৰ কৃষ্ণ এনেদৰে উদ্ধৱৰ আগত কৈ আছে এনেদৰে ঈশ্বৰ কৃষ্ণই আজ্ঞা কৰি আছে এই বস্তুখিনি আমাৰ মানস পটত জল জল পট পট কৰি আমাৰ মানস পটত ভাহি উঠিব লাগিব তেতিয়াহে আমি সেই বস্তুটো শুনা দেখা নিচিনা হ'ব দেখা সাক্ষাৎ হ'ব গতিকে আমি যদি এটা কাহিনী বুলি পেলাই ভাবি পেলাই যদি আমি শুনি থাকোঁ ইয়াৰ পৰা ওলাই গ'লে আমি পাহৰি যাম সেইটো কথা হে ৰাম অ ভকতিত পৰে আনম অ নকৰে বা সখী হেন শুনি উদ্ধৱে মুচিলা দু আখে এ ৰাম কৃষ্ণ ৰচৰণ চাই অ তেজিলা নিশ্বাস গদ গদ বাক্যে বুলি লন্ত লাখে লাখ গতিকে হে সখী উদ্ধৱ মই তোমাক আজ্ঞা কৰিছোঁ যে ভকতিত পৰে আন নকৰিবা সখী হে সখী উদ্ধৱ যে ভকতিৰ বাহিৰে কিন্তু তুমি আৰু একো নকৰিবা ভকতিয়ে হ'ল প্ৰধান বস্তু হেন শুনি উদ্ধৱে মুচিলা দুয়ো আখি আৰু এই কথাখিনি শুনি উদ্ধৱে কি কৰিছে দুয়োটা চকুৰ পৰা চকু পানী মুচি লৈছে ঈশ্বৰ কৃষ্ণই যেতিয়া এনেকুৱাকৈ আজ্ঞা কৰি আছে উদ্ধৱৰ ওচৰত তেতিয়া উদ্ধৱৰ চকুৰ পানী বৈ আহিছে আৰু তেতিয়া মানে উদ্ধৱে মুচি লৈছে চকুৰ পানীখিনি কৃষ্ণৰ চৰণ চাই তেজিলা নিশ্বাস আৰু কৃষ্ণৰ চৰণখন চাই কেৱল মাত্ৰ ঈশ্বৰ কৃষ্ণৰ চৰণ চাইছে আৰু ঈশ্বৰ কৃষ্ণৰ চৰণ চাই উদ্ধৱে লাহেকৈ এটা নিশ্বাস ত্যাগ কৰি লৈ কি কৰিছে গদ গদ বাক্যে বুলিলন্ত লাখে লাখ এটা শোকাকুল পৰিৱেশত কি কৰিছে উদ্ধৱে গদ গদ হৈ লাহেকৈ কিবা এটা ক'ব আৰু উদ্ধৱে হে প্ৰাণবন্ধু মোক বুলি বুজাই ঋষি সমস্তৰ কিয় অয়ে কমতি নাই অ কেহু বোলে কৰ্মে কেহু অ বোলে জ্ঞানে গতি অ তোমাৰ সন্মত পথ কেৱলে ভকতি এতিয়া লাহেকৈ উদ্ধৱে প্ৰাণবন্ধু কৃষ্ণৰ চৰণত চিন্তা কৰি শোকত গদ গদ হৈ লাহেকৈ কৈছে যে হে প্ৰাণবন্ধু মোক কহিও বুজায়, হে প্ৰাণবন্ধু কৃষ্ণ তুমি মোক বুজাই কৈ থৈ যোৱা যে ঋষি সমস্তৰ কিয় একমতি নাই। যদি তুমিয়েই সত্য হয় ঋষিবিলাকৰ মাজত কিয় একমতি নাই? ঋষিবিলাকে কিয় নানা যিমানবিলাক ঋষি সিমানবিলাক মত কৰি আছে, হা যিমানবিলাক ঋষি সিমানবিলাক মত কিয় কৰি আছে? কেহু বোলে কৰ্মে কেহু বোলে জ্ঞানে গতি। কোনোবা ঋষিয়ে কয় বোলে কৰ্মতহে গতি আছে, কোনোবাজনে কয় জ্ঞানতহে গতি আছে। আমি কাৰটো বিশ্বাস কৰিম? যে তোমাৰ সন্মত পথ কেৱলে ভকতি। আৰু তুমিতো আজি মোক কেৱল কৈ থৈ গৈছা যে ভকতিহে তুমি ভাল পোৱা। গতিকে মই এই কথাখিনি জানিব বিচাৰোঁ যে উদ্ধৱে কিমান ডাঙৰ সত্তা যে তেওঁ ঈশ্বৰ কৃষ্ণ যাবৰ সময়ত এইখিনি বস্তু সুধি লৈছে, জানিব বিচাৰিছে। আৰু আমাৰ কিন্তু তাৰ বিপৰীতটো হয়। আমি ঈশ্বৰ কৃষ্ণত এতিয়া চৰণখন নাচালেও হয়। আমি কেৱল সোণৰ মুকুট ক'ত কি, সোণৰ গাঁত কি কি আছে, এইবিলাক বস্তুৱে আমাৰ চকুত পৰিল হয়। গতিকে উদ্ধৱ এজন পৰম ভক্তৰ কাৰণে কি হৈছে, তেওঁ ঈশ্বৰ কৃষ্ণৰ চৰণখনহে কেৱল চাইছে, চৰণৰ বাহিৰে আৰু একো চোৱা নাই। তেওঁ কেৱল চৰণখন চিন্তা কৰিছে, কৈ পেলাই সেইখিনি কথা কৈছে যে আমি কাৰটো বিশ্বাস কৰিম। এই ৰামেকে বেদ বাইকে কিয়া ভৈলমতি ভেদা কিংকৰৰ কেশ বহং ক্ষয় কৰা চেদ অনাদিশ্বৰ তুমি অসীব সৰ্বজানা পৰিছেদ দাতা তুমি অবিনে নাহিয়ানা। গতিকে যে কিংকৰ কেশৱ সংশয় কৰা চেদ, হে সংশয় কৃষ্ণ তুমি কি কৰা? মোৰ দৰে কিংকৰ, মোৰ দৰে এজন চাকৰ তোমাৰ, যে তুমি কি কৰা? মোৰ সংশয়টো ছেদ কৰা। অনাদি ঈশ্বৰ তুমি শিৱ সৰ্বজান, তুমিয়েই হ'ল শিৱ। শিৱ হ'ল সত্য সুন্দৰৰ প্ৰতীক। গতিকে তুমিয়েই হ'ল সত্য, তুমিয়েই হ'ল সনাতন ঈশ্বৰ, তুমিয়েই হ'ল সৰ্বজান। গতিকে হে ঈশ্বৰ কৃষ্ণ কি কৰা? পৰিচ্ছেদ দাতা তুমি বিনে নাহিয়ান। গতিকে পৰিচ্ছেদ, মোৰ এই সংশয়টো পৰিচ্ছেদ কৰাই দিব পৰা তুমি বাহিৰে আৰু বেলেগ কোনো নাই বুলি কৈছে, যে তুমি বাহিৰে আন কোনো হ'বই নোৱাৰে। এৰা মাধৱে বলন্ত সখী অহুনে সিদ্ধান্ত তুমি মোৰ মহামিত্ৰ অভকত কান্ত হেৰাম পূৰ্ব প্ৰলয়ত নষ্ট ভৈলৱে দানি কহিলো ব্ৰহ্মাত্মই হৈ উধাৰে আনি। এতিয়া লাহেকৈ মাধৱ কৃষ্ণই কি কৰিছে? উদ্ধৱৰ আগত ক'ব ওলাইছে, সিদ্ধান্ত দিব যে তুমি মোৰ মহামিত্ৰ একান্ত ভকত। হা হে বান্ধৱ উদ্ধৱ, যে তুমিয়েই হ'লা মোৰ মহামিত্ৰ, তুমিয়েই হ'লা মোৰ বান্ধৱ পৰম ভকত বুলি কৈছে। সেইকাৰণে উদ্ধৱ পৰম ভকত ঈশ্বৰৰ, ঈশ্বৰে নিজে স্বীকৃতি দিছে। এতিয়া আমি ভকত বুলি কওঁ, আমি নিজে নিজে স্বীকৃতি দি থাকোঁ বোলে আমি ভকত। ভকত বুলিনো আমাক কোনে কৈছে? আমি যদি আচলতে ভকত হয়, আন মানুহে চায়, আন সাংসাৰিক মানুহে চাই আমাক আমি নকওঁতেই ক'ব লাগিব বোলে এওঁলোক ভকত হয়। চাৰ্টিফিকেটখন তেওঁলোকে দিব যে ভকত হয়। এতিয়া আমি যদি নিজকে নিজে ক'ব যাওঁ বোলে আমি ভকত হয়, আমি নিজকে নিজে প্ৰমাণ পত্ৰখন দি ফুৰিলে নহ'ব। যে আমি কিমানখিনি কৰিব পাৰিছোঁ এইটো আনে ক'ব আমাক। আমি যদি সঠিক কৰিব পাৰিছোঁ, আমি যদি সকলোকে দয়া কৰিব পাৰিছোঁ, কাৰো যদি অহিত চিন্তা কৰা নাই, আমি যদি ঠিক সঠিক ৰাস্তাত চলি আছোঁ, আন মানুহে আমাক এনেই প্ৰমাণ পত্ৰখন দি দিব বোলে এওঁ ভকত হয় বা এওঁ ভকত নহয়, এইবুলি প্ৰমাণ পত্ৰখন আনে দি দিব। আমি নিজকে নিজে জহাই ফুৰিব নালাগে যে আমি ভকত হয়। কিন্তু ঈশ্বৰ কৃষ্ণই কি কৰিছে? উদ্ধৱক ভকত বুলি পেলাই প্ৰমাণ পত্ৰখন দি দিলে যে হে উদ্ধৱ তুমি মোৰ পৰম ভকত। স্বয়ং প্ৰভুই দিছে চাৰ্টিফিকেটখন। আৰু আনহাতে আমি মনুষ্য জীৱশ্ৰেষ্ঠ বুলি পেলাই কোৱা আমি এখন চাৰ্টিফিকেট দি ফুৰোঁ, প্ৰমাণ পত্ৰ। আমি জীৱশ্ৰেষ্ঠ, আমি জীৱশ্ৰেষ্ঠ বুলি পেলাই আমাৰ চাৰ্টিফিকেটখন কোনে দিলে? আমি নিজক নিজে জহাই ফুৰি আছোঁ। আমি জীৱশ্ৰেষ্ঠ বুলি বলে কি কৰি আছো সাৰ্টিফিকেটখন প্ৰমাণপত্ৰখন আমি নিজক নিজে হে দি আছো আমাক বাকি জীৱজন্তু বিলাকে দিব লাগিব প্ৰমাণপত্ৰখন বলে এওলোক জীৱশ্ৰেষ্ঠ হয় কেনেকৈ দিব প্ৰমাণপত্ৰখন আমি যেতিয়া ভাগৱত পঢ়ি থাকিম আমি যেতিয়া কীৰ্তন কৰি থাকিম আন জীৱজন্তু ইয়াতে আহিব কিয় আহিব তেওঁলোকে নিৰ্ভয় আহিব ইয়াতে ওচৰে বাজৰে ঘূৰি ফুৰিব আন জীৱজন্তু আমাক দেখা পালে ভয় নকৰে ও যদি আমাক দেখা পালে কুকুৰটো যদি দৌৰি পলায় আমাক দেখা পালে যদি হাঁহটো চৰাইটো যদি দৌৰি পলায় তেতিয়ালে নিশ্চয় আমাৰ ভিতৰত কিবা এটা আছে গতিকে হেই কাৰণে কি জীৱশ্ৰেষ্ঠ সাৰ্টিফিকেটখন কেতিয়া দিয়া হ'ব যেটা নেকি বাকি জীৱবিলাকে কি কৰিব আমাক সাৰ্টিফিকেটখন দিব কেনেকৈ দিব তেওঁলোকেটো লিখিতকৈ দিব নোৱাৰে তেওঁলোকে আহি বেলে দিব সাৰ্টিফিকেটখন আমাৰ ওচৰত যেনেকৈ এতিয়া যোৱা কালিনে পৰহি আমাৰ যেতনেকৈ নামঘৰ আছিলে কি নামঘৰ আছিলে তো আঠখেলীয়া বৰনামঘৰ আছিলে এই আঠখেলীয়া বৰনামঘৰত এটা খুব ধুনীয়াকৈ এটা কাছ এটা উঠি গৈছে যে তেওঁলোকে যেতিয়া নেকি আয়তীসকলে নাম কীৰ্তন গাই আছে তেতিয়া এটা ধুনীয়া এটা কাছ এটা তাতে বেৰ দিয়া আছে বেৰৰ পৰা কেতিয়া পাৰ হৈ আহিলে আহি একে মণিকুটৰ ফালে কাছটো গৈ আছে এটো হল কিমান ধুনীয়া এটা নিদৰ্শন কিমান ধুনীয়া এটা বাতৰিটো চাই আমাৰ ভাল লাগিছে যে ইমান সুন্দৰ যে কাছটো কিয় আহিছে তেওঁ জানে যে ইয়াতে কোনো নামাৰে অৰ্থাৎ তাতে কোনো কাছু মাৰা নাই সেই কাৰণে তেওঁলোকে যেটো প্ৰমাণপত্ৰখন দিছে মানুহবিলাকক যে এওঁলোক হয় এওঁলোক জীৱশ্ৰেষ্ঠ হয় কাৰণ মই তাতে গলেও মোৰ ভয় নাই মোক নামাৰে কোনোবাই মোক কোলাত ললেও নামাৰে কাছটো আকৌ কোলাত লৈ দিলে আকৌ দ্বিতীয় দিনা আকৌ আহিছে কাছটো আকৌ আহিবলে কি কৰিছে আকৌ মণিকুটত প্ৰৱেশ কৰিছে গোটেই আয়তীবিলাকে সেৱা কৰিছে হৰিত ধ্বনি দিছে যে কিমান ধুনীয়া এটা পৰিৱেশ গতিকে আমাৰ ওচৰত আহেনা বাৰু কিমা আমাৰ ওচৰতটো একো নাই আমাক দেখা পালে ভয় ভয় কৰে তাৰমানে আমি এতিয়াও তাৰমানে কি হ'ব পৰা নাই আমি এতিয়াও নিৰ্গুণ হ'ব পৰা নাই গতিকে আমাৰ সাৰ্টিফিকেটখন তাৰমানে দিয়া নাই আমাৰ জীৱজন্তুবিলাকে গতিকে যিদিনা জীৱজন্তুবিলাকে আমাৰ ওচৰত আহিব আমাৰ ঘৰত পৰি যেতিয়া চৰাই চিৰিকটিবিলাকে এনে বনৰীয়া চৰাই চিৰিকটিবিলাকে আহি কিবা পেলাই থৈ দিয়া চাউল কেইটা খাব ভাত কেইটা খাব আহিব আমাৰ নামাৰো বুলি বিশ্বাস আছে কুকুৰটো যেতিয়া আমাৰ ঘৰতে থকা হ'ব তেতিয়া নিশ্চয়কৈ জানিব যে এইজনে আমাক জীৱশ্ৰেষ্ঠ বুলি বলে অন্তত কুকুৰটো হলেও আমাক কি কৰিছে সাৰ্টিফিকেটখন দিছে যদি আমাৰ ঘৰত এটাও জীৱ নাহে এটাও জীৱ যদি নাথাকে তেতিয়া হলে কি হ'ব আমাক তাৰমানে কোনো প্ৰমাণপত্ৰ দিয়া নাই অৰ্থাৎ আমি কি কৰিছো নিজকে নিজে প্ৰমাণপত্ৰখন দি আছো যে আমি জীৱশ্ৰেষ্ঠ হয় কিন্তু প্ৰমাণপত্ৰখন কোনে দিব লাগিব বাকিয়ে দিব লাগিব আনে দিব লাগিব আমি কিমান ভাল আমি কিমান ফকট নে অবকট এই প্ৰমাণপত্ৰখন আনে দিব যেহেতু মানুহ জন্মও আনেই দিয়ে এই নামও আনেই ৰাখে গোটেই একেবাৰে চুলি খুৰাৰ পৰা মৰিলেও হে আনেই লৈ যায় হয়নে নহয় আনৰ কান্ধতেই ভৰি উঠিব লগা হয় গতিকে সেই কাৰণে কৈছে যে মানুহেনো কিনো লগত লৈ আহিছে সকলোবিলাক দেখোন আনেই কৰি দিয়ে আনেই নামটো ৰাখি দিলে মোৰ নাম মই নিজেও ৰাখিব পৰা নাই আনেই চিতাখন জ্বলাই দিলে আনৰ কান্ধতেই উঠি গ'লো আনেই কাম কাজ দহা শেষ কৰি দিলে সপিন্দন শেষ কৰি দিলে চব আনেই কৰি দিলে অৰ্থাৎ সেই কাৰণে আমি আন মানুহক আমি কি কৰিব লাগে আপোন বুলি ল'ব পাৰিব লাগে এইটো কিন্তু খুব গুৰুত্বপূৰ্ণ কথা এইকাৰণে আজি ঈশ্বৰ কৃষ্ণই কি কৰিছে উদ্ধৱক সাৰ্টিফিকেটখন দি দিলে প্ৰমাণপত্ৰখন দি দিলে যে হে উদ্ধৱ যে তুমি মোৰ একান্ত ভকত হেৰা বেদ বেদ যেন কওঁ এটা কম ও শুনা প্ৰাণ সখী মায়াময় বেদ ধৰ্ম অহবাকৈ পেখে হে ৰাম কেৱলে মাত্ৰ মাত্ৰ লৈবে ক হইবে কৰ্ম ফলতে যি ও তেৱে প্ৰাৰ্থনা কিমান ডাঙৰ কথা ক'লে যে পূৰ্বত যেতিয়া নেকি প্ৰলয় জলত যেতিয়া নষ্ট হৈ গৈছিল তাৰ পৰা মই পুনৰ বেদবিলাক উদ্ধাৰ কৰি আনি মই ব্ৰহ্মাক ক'লোঁ বেদ যেন কয় তাক শুনা প্ৰাণ সখী বেদে কি কয় তাক কওঁ শুনা সখী বেদ মায়াময় বেদৰ ধৰ্ম সভাকো উপেক্ষী বেদবিলাকো হ'ল মায়াময় ধৰ্ম বুলি কৈছে বেদৰ কথাবিলাকো হ'ল মায়াময় আৰু ইয়াৰ কথাবিলাক ভাগৱতত বাৰে বাৰে এই কথাবিলাক কিয় মায়াময় এই কথাবিলাক আগতে যেহেতু আমাক ব্যাখ্যা কৰি গৈছে কথাবিলাক আমি যদি এফালৰ পৰা আহোঁ তেতিয়াহ'লে বুজি পাম কথাবিলাক কিহৰ কাৰণত মায়াময় প্ৰথম অধ্যায়তে এই কথাখিনি কৈ থৈ গৈছে যেতিয়া নেকি ব্যাসে চাৰিবেদ 1417 পৰা ৰচনা কৰিলে যে ব্যাসে যে সেই মায়াময়বিলাক লিখি দিলে সেইটো ব্যাসে নিজে স্বীকাৰ কৰিছে এইবিলাক যে গোটেই চাৰিবেদ 1417খন পুৰাণ মায়াময় একমাত্ৰ নিৰ্গুণ হলাক ভাগৱত গতিকে সেইকাৰণে ভাগৱতকে কি কৰে জ্ঞানীসকলে ভাগৱতকে শ্ৰৱণ কৰে আৰু ভাগৱতকে শ্ৰদ্ধা কৰে সেইকাৰণে কৈছে মায়াময় বেদ ধৰ্ম সবাকো উপেক্ষী কেৱল আমাত্ৰ মাত্ৰ লোভেক হৰণ হে উদ্ধৱ বান্ধৱ কেৱল মাত্ৰ যিয়ে নেকি আমাৰ ওচৰতে হৰণ লয় আমাৰ ওচৰতে যিয়ে নেকি হৰণ লয় হুইবে কৰ্মফল তেজী তেৱেহে প্ৰসন্ন আৰু তেতিয়াহে কি হ'ব কৰ্মফলবিলাক ত্যাগ হ'ব কৰ্মফলবিলাক ত্যাগ কৰি কি কৰিব পাৰিব তেওঁ প্ৰসন্ন হ'ব পাৰিব যেতিয়ালৈকে হৰণ নহয় হৰিৰ ওচৰত তেতিয়ালৈকে কিন্তু তেওঁৰ কৰ্মফল ত্যাগ নহ'ব হৰিৰ ওচৰত শৰণাপন্ন হ'ব লাগিব কিন্তু হৰণটো আমাৰ এনেকুৱা হ'লে নহ'ব বিলনীয়া হ'বৰ কাৰণে গাজি দিবৰ কাৰণে নহ'লে গাজিকেইটা নিদিলে এও দিব নোৱাৰিব ভাত ৰান্ধিবৰ কাৰণে বা এনেই হৰণটো মই লৈ থৈ দিওঁ এনেকুৱা লৈ থৈ দিয়া বস্তু নহয় হৰণটো হৰণ লৈ থৈ দিয়া বস্তু নহয় আপুনি হৰণ লৈছেনে বুলি কোৱাৰ পিছত হয় মই লৈ থৈ দিছোঁ যে হৰণটো লৈ থৈ দিয়া বস্তু নহয় হৰণটো লৈ গতি কৰা বস্তু বুৱতী নদীৰ দৰে হৰণীয়াসকলে গতি কৰি থাকিব লাগিব তেওঁ নিজেও শিকিব নোৱাৰাখিনি আনৰ পৰা শিকিব আকৌ আনক ক'ব পাৰাখিনি বুজাই ক'ব এনেদৰে কি কৰিব তেওঁ জীৱনটো অতিবাহিত হৈ গৈ থাকিব গতিকে হৰণ লৈ আমি যদি বহি থাকোঁ বা হৰণটো লৈ যদি আমি থৈ দিওঁ তেতিয়া কিন্তু আমাৰ নহ'ব হৰণটো লৈ যাতে আমাৰ গতি হয় স মানে স শৰীৰ আমাৰ শৰীৰটো এটা স নিচিনা এই স শৰীৰত যেতিয়া নেকি ৰ শব্দে ৰমণ কিয়ে ৰমণ কৰিব ন শব্দে আনন্দ আনন্দ ব্ৰহ্মই যেতিয়া আমাৰ শৰীৰটোত ৰমণ কৰিব ধৰিব যি মানুহে সেইকাৰণে ভাগৱতৰ সোৱাদ যেতিয়া পায় আন শাস্ত্ৰৰ সোৱাদ নলয় যি মানুহে ভাগৱতৰ সোৱাদ পায় যি মানুহে কৃষ্ণৰ সোৱাদ পায় যি মানুহে এই ভাগৱতত বুৰ যাব পাৰে এবাৰ সেই মানুহে আন বস্তুৰ ধৰ্ম কৰ্মৰ প্ৰতি একেবাৰে বিশ্বাস নোহোৱা হৈ পৰে কিহৰ কাৰণত ইয়াতে সম্পূৰ্ণ শুদ্ধ মাৰ্গত ইয়াতে বস্তুখিনি দি থোৱা আছে গতিকে সেইকাৰণে যে হৰণ ল'ব লাগে হৰণ লৈ আমি যাতে আমি আনন্দ পাওঁ আমি যদি আনন্দ নাপাওঁ বহি থাকিও যদি আমি একেবাৰে আনন্দ নাপাওঁ তেতিয়াহ'লে নিশ্চয়কৈ জানিব যে আমাৰ কিবা নহয় কিবা এটা খেলি মেলি হৈ আছে আমি যদি অলপো আনন্দ লাভ কৰিব নোৱাৰোঁ বা আনন্দ লাভ কৰিব পৰা নাই হে ৰাম মই বিনে বেদে কিছু অ আন নবখানে চাৰিও বেদৰ তপ্ত অৰ্থয়ে হিমানে কিমান ডাঙৰ কথা ক'লে এতিয়া আমি যিমানেই বেদ পঢ়া বুলি নকওঁ কিয় যিমানেই বেদ মুখাস্থ নাথাকক কিয় ঈশ্বৰ কৃষ্ণই কৈছে যে মই বিনে বেদে কিছু আন নবখানে মোৰ বাহিৰে বেদেও কিন্তু আন কথা নকয় কেৱল মোৰ কথাই কয় আপোনালোকে বেদত চাব যিমানে বেদ নাচাওক কিয় তাতে কৃষ্ণক পাবই যিমান বেদ নপঢ়ক কিয় যিমান বেদজ্ঞানী নহওক কিয় যিমানে তেওঁৰ শ্লোক মুখাস্থ নহওক কিয় হাজাৰ হাজাৰ শ্লোক তেওঁ মুখাস্থ কৰিব পাৰে কিন্তু তাতে কিন্তু কেৱল কৃষ্ণৰ কথাই ক'ব চাৰিও বেদৰ তপ্ত অৰ্থ এহি মানে আৰু চাৰিখন বেদৰ তপ্ত অৰ্থও এইখিনি বুলি কৈছে ঋগবেদ যজুবেদ সামবেদ অথৰ্ববেদ এই বেদবিলাকৰো মূল তপ্ত এইখিনিয়ে বুলি কৈছে হে ৰাম মনুত প্ৰথমে ব্ৰহ্মা কহিলা হৰিষি অ পাছে জানিলন্ত বেদ হে সপ্তঋষি আৰু মনুক প্ৰথমে ব্ৰহ্মাই ক'লে ব্ৰহ্মাই আনন্দ মানে বেদৰ কথাখিনি ক'লে আৰু পিছত সেই বেদৰ কথাখিনি সপ্তঋষিয়ে গম পালে হেৰাম তাত বাছে পাইলা খুৰা ফুৰহি ধনাগম অনন্তৰে বেদ কম নুছে পাইলা লাগম। তাৰপিছত খুৰাহুৰ নাকবিলাকে পালে আৰু সেই খুৰাহুৰ নাকবিলাকৰ পিছত কি পালে মনুষ্যই লাহেকে সেই বেদৰ কথাবিলাক পালে। এৰাম জাৰো যেন মতি কৰি ও বেদ কবাই খানা নিজ অৰ্থ ভকতিত তেজি বুজে যাৰ যেন মতি কৰি বেদক ব্যাখ্যান, যাৰ যেনেকুৱা মতি তেনেকুৱাকৈ বেদবিলাক কি কৰি আছে ব্যাখ্যা কৰি থাকিলে। নিজ অৰ্থ ভকতিক তেজি বুজে আন, গতিকে তেওঁলোকে ভকতিটো বাদ দি পেলাই আন কথাবিলাকহে বুজি পায় বুলি কৈছে, আন বস্তুবিলাকহে চাই থাকে বুলি কৈছে। বাকীটো নুমাই যাব নেকি, একেলগে দুটা চলি যায় নেকি? এৰাম কেহু বোলে বেদে কয়ে যজ্ঞ ব্ৰত দানে কেহু বোলে দেৱতাক পূজা তীৰ্থ স্নানে। এৰাম কেহু বোলে বেদে কয়ে জ্ঞানতে খে গতি গুণৰ ইচ্ছায়ে বুজে উজাৰ যে নমতি। কোনোবাই কয় কেহু বোলে বেদে কয় যজ্ঞ ব্ৰতে দান, কোনোবাই ক'লে যে যজ্ঞ ব্ৰত দান কৰিলেহে হয়। কিছুমানে সেইকাৰণে আজিও যজ্ঞ কৰি থাকে কলি যুগত, এই কথাবিলাক নাজানি আজিও কলি যুগত যজ্ঞ কৰি থাকে, ব্ৰত কৰি থাকে, সোমবাৰ পালি থাকে। সোমবাৰ পালিলেহে যেনিবা তেওঁৰ ধৰ্মটো হ'ব, বৃহস্পতিবাৰ পালিলেহে যেনিবা তেওঁৰ ধৰ্মটো হ'ব, বাকী দিনত চব খাই থাক। সোমবাৰ বা বৃহস্পতিবাৰ পালিলে মানে ঈশ্বৰে চাই, এই বুলি মানে তেওঁলোকৰ এটা অন্ধবিশ্বাস। সেইকাৰণে কৈছে যে দান, কিছুমানে ভাবে বোলে মই দান কৰিলেহে মোৰ ভকতি সিদ্ধ হ'ব। আকৌ কেহু বোলে দেৱতাক পূজা তীৰ্থস্থানে, আকৌ কোনোবাই কৈ আছে যে দেৱতাক পূজা কৰা, তীৰ্থত যোৱা, স্নান কৰা। বিভিন্নজনে বিভিন্ন মত দি আছে যে গংগাত যোৱা, গয়াত যোৱা, ত্ৰিবেণী তাতে স্নান কৰা, এইবিলাক মানে বিভিন্নজনে বিভিন্ন ধৰণৰ মতবিলাক দি আছে, কাৰো মতৰ লগত কোনো মিল নাই। কেহু বোলে বেদে কয় জ্ঞানত একে গতি, কোনোবাই আকৌ কয় বেদত জ্ঞানেহে গতি পায়। সেইবিলাক জ্ঞানী হ'লেই হ'ল, জ্ঞানী হ'লেই গতি পায়, তুমি কি কৰা নকৰা সেইটো পিছৰ কথা, জ্ঞানী হোৱা। গুণৰ ইচ্ছাই বুজে যাৰ যেনে মতি, গতিকে যাৰ যেনেকুৱা মতি তেনেকুৱাই কি কৰিছে শাস্ত্ৰবিলাক বুজিছে। এই কথাখিনি কিন্তু ঈশ্বৰ কৃষ্ণই উদ্ধৱৰ আগত কৈ আছে। হেৰাম কত মন্দ মতি শাস্ত্ৰ নকৰে বিচাৰ ও কৰে কুল ধৰ্ম পৰ্ব পূৰ্ব পুৰুষ আচাৰ। কিছুমান মন্দমতি বা মূঢ়মতি কিছুমানে কি কৰে শাস্ত্ৰক বিচাৰ নকৰে, আমাক লাহেকৈ গালি পাৰিছে। আজি আমি যদি আমি নিজে কৰা নাই, আমাক লাহেকৈ শাস্ত্ৰই এই কথাখিনি কৈছে মূঢ়মতি, লাহেকৈ এইটো গালি দিছে দেই মুখ্যমতি, মুখ্য। এতিয়া আমি যদি ডাইৰেক্ট যদি কওঁ আমি গালি পাৰিলে সেই মুখ্য চালা বুলি যদি কোৱা যায়, তেতিয়াহ'লে আমাৰ ডাইৰেক্ট গাত লাগে। অঁ, ইয়াতে কিন্তু আমাক লাহেকৈ কৈ থৈ দিছে যে মূঢ়মতি, এইটো কিন্তু আমাকেই গালি পাৰিছে যদি আমি কৰা নাই এই কথাখিনি। যে কত মন্দমতি শাস্ত্ৰ নকৰে বিচাৰ কৰে কুল ধৰ্ম পূৰ্ব পুৰুষ আচাৰ। আকৌ কিছুমানে মানে সেই আগৰ দিনৰ আটা পিতাৰ পৰা চলি অহা বুলি পেলাই সেই ধৰ্মটোকে কৰি থাকিব যায়, যে আমাৰ আটা পিতাৰ দিনৰ পৰা আমি ছাগলী কাটি আছোঁ, হাঁহ চৰাই মাৰি আছোঁ, আমি সেইটো মাৰিম আৰু পৰম্পৰা বুলি পেলাই কি কৰিব যায় কিছুমান মূঢ়মতিয়ে তেনেকুৱা কৰিব যায়। এই কথাখিনি ঈশ্বৰ কৃষ্ণই কৈ আছে যে কত মন্দমতি শাস্ত্ৰ নকৰে বিচাৰ। কিছুমানে শাস্ত্ৰ বিচাৰ নকৰে, আমি এই হেৰি পঢ়িলেও হয়, আপদ উদাহৰণ পঢ়িলেও হ'ব আৰু। কিছুমানে ক'ব বোলে মই লক্ষী চৰিত পঢ়িলেও হ'ব। গতিকে এই বস্তুবিলাক কি নহয়, তেওঁলোকে মানে সেইটো যাৰ যেনেকুৱা ইচ্ছা তেনেকুৱা বিচাৰ কৰিছে, আৰু সেইখিনি মানুহকে কি কৰিছে মন্দমতি বুলি গালি পাৰিছে, মন্দ বুদ্ধিৰ। কৰে কুল ধৰ্ম পূৰ্ব পুৰুষ আচাৰ, গতিকে কুল ধৰ্ম বুলি পেলাই এই আমাৰ আটা পিতা 14 পুৰুষৰ পৰা চলি আহিছে বাপা, আমি এইটোকে কৰি আছোঁ আৰু বুলি পেলাই হেতুকে কৰে কিন্তু ভাগৱতে যেটো কৈছে হেতু কৰিব টান পায় হে ৰাম তাকো এৰি লৱে কত পাখণ্ডৰ মতি ও যাই মুক নপাৱে অং ধম ধুগতি আৰু হেবিলাক তাকো এৰি লৱে কত পাখণ্ডৰ মতি আৰু কিছুমানে কি কৰে পাখণ্ডৰ মতি লয় ভাল মানুহে কোৱা কথাটো নহনে এই কোনবা যদি কয় পাৰি কোনে কৈছে হিনো কিনো জানে এনেকুৱাকে কয় নহয় আমাৰ এক্সামে কেৰিনৰ মানুহ এবিলাক কেৰিনৰ মানুহ এনেকে কয় নহয় কেৰিনৰ কিনো জানে এবিলাক আমি বুঢ়াই হলো এনেকুৱাকে বহুতে কোৱা আছে এবিলাক আমি আগৰ পৰা জানো এবিলাক কাৰো কথা নহনো এনেকুৱা মতিৰ মানুহবিলাক কৈছে মন্দ বুদ্ধিৰ কৈছে এনেকুৱাকে কি কৰে পাখণ্ডৰ মতি লয় যাই মুক নপাৱে অধম অধুগতি আৰু তেতিয়া সেই অধম জনে সেই অধমে সেই নৰাধমে কি নাপায় অধুগতিহে যায় মুখ্য গতিটো নাপাব কেৱল অধুগতি যাব সেইকাৰণে আমাৰ আগৰ দিনৰ সেই যে বুঢ়া বুলি কিটা গাড়ী পাইলে কয় নহয় এই অধুগতি যোৱা বুলি কয় নহয় যদি মাটি কৰবা নৰে হয়নে এই আইতাটো জানব আৰু হয়নে নহয় এই অধুগতি যোৱা বুলি কয় এই অধুগতি যোৱা হেতুৱে এ ৰাম নচাৰে কৰ্মিক হুকম দুখে ৰাত্ৰি দিনে জ্ঞানতো নাহিকে গতি ভকতি বিহনে এৰা মানে নজানৈ অভিটো বেদৰ বিচাৰ এতেকে ভকতি পন্থ সন্মতয় আমাৰ গতিকে কি না কৰ্মিক শোক দুখে ৰাতি দিনে গতিকে সেইজন কৰ্মিক মানে দিনে ৰাতিয়ে সেই দুখকে মানে নুগুচা হ'ব দিনে ৰাতিয়ে মানে সেই ভকতি কৰেহে কৰে কিন্তু ভকতিয়ে কাম নিদিয়া হ'ব জ্ঞানতো নাহিকে গতি ভকতি বিহনে ভকতি অবিহনে কিন্তু জ্ঞানতো গতি নাই তুমি যিমানেই জ্ঞানী নোহোৱা কিয় যিমানেই ভাগৱতৰ শ্লোক মুখাস্থ নোহোৱা কিয় যিমানেই চাৰি বেদ চৈধ্যাস্ত ১৮ পুৰাণ মুখাস্থ নহওক কিয় কিন্তু যদি তোমাৰ কি নহয় ভকতি নহয় জ্ঞানী হ'লেই নহ'ব ভকতিটো কেনেকৈ হ'ব লাগিব যে সকলো জীৱ সমান বুলি চাব লাগিব কলা বগা ওখ চাপৰ ধনী দুখীয়া পুৰুষ মহিলা বুলি পেলাই আমি কাকো বাজ বিচাৰ কৰিব নোৱাৰোঁ ধনী মানুহ এজন আহিছে লগে তেওঁক বহিব দিছোঁ এতিয়া খেতি কৰা মানুহ এজন আহিছে লগে তেওঁক এইফালে বচোন জাগাখন চাই এইটো যদি আমি বিচাৰ ভেদভাৱ কৰোঁ তেতিয়া নহ'ব আমি সকলোকে সমান গতিৰে লৈ চাব পাৰিব লাগিব তেতিয়া আমাৰ ভকতি সাৰ্থক হ'ব সেই ভকতিটো হ'লে জ্ঞানী বুলি ক'ব ভকতি হ'লে জ্ঞান এনেই হ'ব আগতে জ্ঞান নহ'লেও হ'ব এইবিলাক শাস্ত্ৰৰ ইমানবিলাক শ্লোক মুখাস্থ নহ'লেও হ'ব যদি আমি সেইখিনি বস্তু আগতে আয়ত্ব কৰিব পাৰোঁ গতিকে সেইকাৰণে যে এতেকে ভকতি পন্থ সন্মত আমাৰ গতিকে সেই উদ্ধৱ মই তোমাৰ আগতে এই কথাখিনি ক'লোঁ যে ভকতিহে সন্মত আমাৰ বুলি কৈছে মই তোমাক বাকী একো নকওঁ ভকতিহে একমাত্ৰ মোৰ সন্মতি তাৰ বাহিৰে আৰু বেলেগ একো সন্মতি নাই হে ৰাম ভকতজনৰ যেন অ দুখ বিপৰীত স্বপ্ন তোনে দেখে জ্ঞানী অ কৰ্মিক দাসিত হে ৰাম পায়া মোক মনত সন্তোষ ভকতৰ সখী সুখময় দখ দিশ গতিকে ভকতজনৰ বোলে সুখ বিপৰীত স্বপ্নটো নেদেখে জ্ঞানী কৰ্মী কদাচিত গতিকে সপোনতো সেই ভকতৰ নিচিনা সুখ দেখা নাপায় ভকতে যিমানখিনি সুখ পায় জীয়াই থাকোঁতে এজন ভকতে যিমানখিনি সুখ ল'ব পাৰে সি যিমান জ্ঞানীয়েই নহওক যিমান সি কৰ্মী মানে যিবিলাকে নেকি এই যে হোম যজ্ঞত আহুতি দি ফুৰে যিমানেই আহুতি নিদিয়ক কিয় যিমানেই বেদৰ গুৰিত নবহক কিয় যদি তেওঁ ভকতি নহয় তেতিয়াহ'লে সেইজনে সেইখিনি সুখ তেওঁ নাপাব যিমানখিনি এজন ভকতে সাধাৰণ এজন ভকতে যিমানখিনি পায় সেইকাৰণে ইয়াৰ আগত বাপজনাই যিটো মানে গাই গ'ল যে সামান্য ভকতটো বাদে উত্তম ভকতটো বাদে সামান্যজনে তৰে বুলি পেলাই লাষ্টত গাই থৈ গৈছে যে উত্তম ভকতৰখিনি বাদেই দিছোঁ সামান্যও যদি কোনোবাই যদি অকণমান সময় যদি কৃষ্ণৰ ভকতি কৰিব পাৰিছে বা সাধাৰণকৈ অলপ অলপ যদি কৃষ্ণৰ ভকতি আছে তেওঁ মানে সেইটো পৰমানন্দ সুখটো পায় সেইটো কথা সেইকাৰণে কৈছে পায়া মুক মনত সন্তোষ আখৰিক, যে মনত সন্তোষ লাভ কৰি থাকে। তেওঁ যি অৱস্থাতে নাথাকক কিয়, তেওঁ দুখতো ভাগি নপৰে, সুখতো ইমান আনন্দ নকৰে, তেওঁ গৰমতো ইমান গৰম গৰম বুলি পেলাই চিঞৰি নাথাকে, তেওঁৰ ঠাণ্ডাটো ইমান ঠাণ্ডা ঠাণ্ডা বুলি পেলাই কেঁকোৰা লাগি নাথাকে। গতিকে তেওঁ ইমান কিবা এটা তেওঁৰ জীৱনত সুখ আহিলেও আনন্দতে মানে তেল ফুটি নাযায়। কিছুমান তেল ফুটা আছে নহয় ব্যক্তি, অকণমান সুখ অহাৰ লগে লগে, অকণমান আনন্দ অহাৰ লগে লগে মানুহক পাহৰিয়ে যায়। ফটকা মাৰি কিবা মাৰি তাৰ গুপগুপি সমমিত মানে থকা টান। সেইখিনি জেগাত ওচৰত কোনোবা বেমাৰী থাকক কথা নাই, চাউণ্ড ছেটটো ধপ ধপ কৰি বজাই থৈ দিব। ওচৰত কোনোবা বেমাৰী থাকক, হাৰ্ট এটেক যোৱা মানুহ থাকক, মৰি যাওক সেই কথা নাই। ওচৰত কোনোবা বেমাৰী থাকিলেও কথা নাই, কিন্তু পঢ়ি থাকিলেও কথা নাই। কোনোবা যদি পঢ়িও আছে ওচৰত মেট্ৰিকৰ কাৰণে, তেওঁ কথা নাই, গুপ গুপাই সেইটো দি থাকিব। এইবিলাক হ'ল অধৰ্মী, এইবিলাক সেইবিলাক কথা বিচাৰ কৰিব নোৱাৰে। সেইকাৰণে কৈছে পায়া মুক মনত সন্তোষ আখৰিক, সেইজন যিজন ব্যক্তি থাকে ভকত, সেইজনে সকলো ক্ষেত্ৰতে সন্তোষ মনেৰে থাকে। যিমান যি হ'লেও তেওঁ কি কৰে, যিমান ধন সম্পত্তি তেওঁৰ হাতত পৰিলেও এইবিলাক আজি আছে কালি নাই বুলি পেলাই তেওঁৰ ভাৱটো ৰাখি থাকে। আজি আছে কালি নাই, আজি মোৰ হাতত ধন পৰিছে, ঈশ্বৰে দিছে, আকৌ তেওঁ নিওঁতেও বেছি সময় নালাগে। আমি যদি দুই হাতেদি যদি ঈশ্বৰৰ ধনখিনি ৰাখিব খোজোঁ, তেওঁ যদি চাৰি হাতেদি নিব খোজে, আমি কিন্তু ৰাখি থোৱাৰ সামৰ্থ্য নাই। আমি দুখন হাতেদি এনেকৈ ৰাখি থৈ দিম, তেওঁ চাৰিখন হাত লৈ আহি পেলাই যদি আজৰা মাৰি লৈ যায়, আমি ৰাখি থ'ব পাৰিমনে? নোৱাৰিম। কিন্তু আমি যদি দুখন হাতেদি দিওঁ, দিয়াৰ অভ্যাস কৰোঁ, তেওঁ যদি চাৰিখন হাতেদি আমাক যদি দিব লাগে, তেতিয়াহ'লে আমি দুইখন হাত পাতিও বলে নোৱাৰিম, দুইখন হাত পাতিও বলে নোৱাৰিম, আমি লৈও বলে নোৱাৰিম। সেইকাৰণে ঈশ্বৰে কিছুমানক দি চায়, কিছুমানৰ পৰা নি চায়। কিছুমানক এনেকুৱাকৈ দিছে যাতে তেওঁৰ অহংকাৰ হয়, এনেকুৱাকৈ দিছে। আৰু কিছুমানৰ পৰা এনেকুৱাকৈ নিছে, আজিও যায় কালিও যায়, নি চাইছে কিছুমানৰ পৰা। তেওঁৰ ভক্তিটোনো কেনেকুৱাকৈ থাকে, তেওঁ ৰাস্তাত থাকিব পাৰেনে নোৱাৰে, তেওঁ মোৰ ভক্ত হ'ব পাৰিবনে নোৱাৰে, সেইটো কথা। গতিকে সেইকাৰণে ঈশ্বৰৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিব লাগে, প্ৰভু যাতে তোমাৰ চৰণতে যাতে আমি জনমে জনমে যাতে জীৱনে মৰণে সুখে দুখে হাঁহিয়ে কাননে প্ৰত্যেকটো সময়ত যাতে আমি তোমাৰ চৰণ সেৱা কৰি থাকিব পাৰোঁ। এইটোকে যাতে আমাৰ মজ্জাগত হওক, আমি প্ৰত্যেকে যাতে এনেদৰে সেৱা পূজা কৰিব পাৰোঁ সদায়। এইটোকে আমি সেৱা কৰিব লাগে, এনেদৰে আমি ভাবিব লাগে। অ জানি মোক ভকত হম অকলে মি দে মিছা ইন্দ্ৰ ব্ৰহ্মা পদকো নকৰে মনে ইচ্ছা এৰা মুকুতি পৰম পদ তাতো এৰি দায়ী মই বিনে ভকতৰ প্ৰিয় আন নাই। গতিকে সেইকাৰণে কি ক'লে যে ইন্দ্ৰ ব্ৰহ্মা পদকো নকৰে মনে ইচ্ছা। মোৰ ভকতসকলে কোনোবাই যদি মোৰ ভকতক কয় বোলে তোমাক ইন্দ্ৰৰ পদটো দিম আহক এই বুলি কয়, ভকতে কিন্তু সেইটো নাচায়। আকৌ কোনোবাই যদি কয় বোলে ব্ৰহ্মাৰ পদটো দিম বুলি ক'লেও প্ৰকৃত ভকতে সেইটো বস্তু নাচায়। ইন্দ্ৰ ব্ৰহ্মা পদকো নকৰে মনে ইচ্ছা, সেইবিলাক পদ তেওঁ ইচ্ছা নকৰে। এতিয়া উদ্ধৱে ৰাখিব পাৰিলেহেঁতেন, উদ্ধৱে এটা পদ এটা ৰাখিব পাৰিলেহেঁতেন। আমি যেনেকুৱাকৈ কেতিয়াবা সভাপতিৰ পদ নাপালে আমাৰ সমাজবিলাকত গণ্ডগোল লগা দেখা পাওঁ, কোনোবা যদি ছেক্ৰেটেৰী পদটো নাপায় গণ্ডগোল লগা দেখা পাওঁ, বিৰাট হাই গণ্ডগোল। মন্দিৰৰ ভিতৰত দৰকাৰ হ'লে দপদপি অহা মমি লাগি যাব, হাই গণ্ডগোল। মই বহুত জেগাত দেখা পাইছোঁ, এইফালে হয়তো নহয়, বহুত জেগাত দেখা পাইছোঁ। এইটো প্ৰেক্টিকেল সভাপতি ছেক্ৰেটেৰীৰ কাৰণে গণ্ডগোল, খাৱা কামৰা, তৰবি লাগে, বাপ লাগে। কিন্তু উদ্ধৱে একোৱেই বাপ বিচৰা নাই। উদ্ধৱে কি বিচাৰিছে বোলে, প্ৰভু আপুনি মোক ভকতিহে দিয়ক, আপুনি মোক ভকতি দি থৈ যাওক, তাৰ বাহিৰে আৰু মোক বেলেগ একো বস্তু দিব নালাগে। সেইকাৰণে কৈছে প্ৰকৃত ভকতে ইন্দ্ৰ ব্ৰহ্মা পদকো বাঞ্ছা নকৰে, মুকুতি পৰম পদ তাতো এৰি দায়, আনকি মুকুতিকো বাঞ্ছা নকৰে। একান্ত ভকতসকলে মুক্তিও বাঞ্ছা নকৰে। মই বিনে ভকতৰ প্ৰিয় আন নাই, মই বিনে ভকতৰ আৰু প্ৰিয় কোনো নাই বুলি কৈছে। মই বাহিৰে ভকতৰ কোনো প্ৰিয় নাই, কাকোৱে নিবিচাৰে। এতিয়া উদ্ধৱে ইচ্ছা কৰিলে পাৰিলেহেঁতেন নে নোৱাৰিলেহেঁতেন? উদ্ধৱে ইচ্ছা কৰিলে এটা উৎসৱৰ এটা লব পাইলেহেঁতেন। বোলে মোক এটো ভাব দি যাওক প্ৰভু, বোলে আপোনাৰ পাৱাৰটো দি যাওক, মই যাতে পাৱাৰ হটাব পাৰোঁ, মই যাতে সমাজত কিবা এটা শক্তি দেখুৱাব পাৰোঁ। কিন্তু সেইটো বিচৰা নাই উদ্ধৱে। কি বিচাৰিলে? কেৱল ভক্তি বিচাৰিছে। ভক্তিৰ সেই কথাখিনি সুধি আছে প্ৰভু, তেওঁৰ চৰণখন চিন্তা কৰি সুধিছে, কি আপুনিতো যাবই, গতিকে আপুনি গ'লে মই কি চাই থাকিম, কি লৈ থাকিম, এইবুলি কিবা কৰিছে। হে ৰাম ব্ৰহ্মা হৰ হলায়ুধ অ লক্ষ্মী প্ৰিয় জায়া পৰম সুন্দৰ মোৰ দেখাকে নেকায়া। হে ৰাম অধিক হবাতে তুমি প্ৰাণম প্ৰিয়তম ও নাহি আন বান্ধবয়ু ধব তুমি সম। গতিকে ব্ৰহ্মা হৰ হলায়ুধ, লক্ষ্মী প্ৰিয় জায়া মোৰ, এইবিলাক চব মোৰ আপোন। ব্ৰহ্মাও মোৰ বহুত আপোন, মোৰ শিৱও বহুত মোৰ আপোন, মোৰ ভাই এই তেওঁ মোৰ আপোন, কি আছিলে বলভদ্ৰ, তেওঁ মোৰ বহুত আপোন, মোৰ লক্ষ্মীও বহুত আপোন, প্ৰিয় জায়া মোৰ, পৰম সুন্দৰ মোৰ দেখা কেনে কায়া। আৰু মোৰ শৰীৰটো তুমি দেখা পাইছা হে উদ্ধৱ, কিমান সুন্দৰ মোৰ শৰীৰটো, এইটোও তুমি দেখা পাইছা। এই শৰীৰ, যি শৰীৰ চাই গোটেই ত্ৰিভুৱন মানে মৌ যায়। এটি ভংগ ললিত হাখ অকৰ হৰি ভ্ৰৱ ভাষ অতি ভংগ ললিত হাখ অকৰ হৰে ভ্ৰৱ ভাষ শংকৰে কহে অভিলাষে। তেওঁৰ ইমান সুন্দৰ শৰীৰ, ত্ৰিভুৱন মোহিত হৈ যায় তেওঁৰ শৰীৰত, ভুৱন ভুলোৱা তেওঁৰ শৰীৰ, ভুৱন ভুলোৱা তেওঁৰ হাঁহি। গতিকে সেইকাৰণে কৈছে, ঈশ্বৰে কৈছে উদ্ধৱক, হে উদ্ধৱ, তুমি মোৰ ইমান সুন্দৰ শৰীৰটো দেখা পাইছা, কিন্তু তাতকৈও অধিক মই ভাল পাওঁ কাক জানা হে উদ্ধৱ, নাহি আন বান্ধৱ উদ্ধৱ তুমি সম। হে উদ্ধৱ, মই তোমাক ভাল পাওঁ, মোৰ শৰীৰটোতকৈও মই ভাল পাওঁ ব্ৰহ্মাক, মই ভাল পাওঁ মোৰ ভাতৃ বলোৰামক, মই ভাল পাওঁ মোৰ প্ৰিয় জায়া লক্ষ্মীক, তাতকৈও মই ভাল পাওঁ কাক, মোৰ দেহাটোক ভাল পাওঁ, মোৰ দেহাটোতকৈও মই কাক ভাল পাওঁ, তোমাক ভাল পাওঁ হে উদ্ধৱ। সেইকাৰণে ঈশ্বৰে কাক ভাল পায়, ভকতক ভাল পায়। এই ভকতৰে হিয়াৰি ও যাব নোৱাৰে হৰে ও লগাই থৈছে নাম প্ৰেমৰ নদী ৰাম ৰাম। ভকতৰ হিয়াৰি প্ৰভু যাব নোৱাৰে। যে আজি আপোনালোকে ইমান সুন্দৰকৈ এই অনুষ্ঠানখন আয়োজন কৰিছে, আজি ঈশ্বৰ কৃষ্ণ বৈকুণ্ঠত থাকিব পৰা নাই। ঈশ্বৰ কৃষ্ণই নিজেই কৈছে যে মই ভকতক ভাল পাওঁ, ভকতকহে ভাল পাওঁ, ভকতৰ বাহিৰে মোৰ কোনো আপোন নহয়, মোৰ দেহাটোকো মই ইমান ভাল নাপাওঁ, গতিকে ভকতক মই যিমান ভাল পাওঁ। উদ্ধৱক কোৱাৰ চলেৰে এইখিনি কথা আমাকেই কৈছে। গতিকে সেইকাৰণে এজন ভকত বুলি কওঁতে ভ মানে ভোজ খাৱা, ক মানে ক'ত কি আছে বিচাৰি ফুৰা, ত মানে তালি টোপোলা বান্ধা ভকত জাত হ'লে আমি নহ'ব। এই জাত ভকতক কিন্তু কোৱা নাই। ভকত হ'ব লাগিলে আমি কাৰ ঘৰত ভোজ আছে, কাৰ ঘৰত কি আঞ্জা দি আছে, এই আঞ্জা তৰকাৰীখিনি চাই, কাৰ ঘৰত বেছি বেছিকৈ দিব, কোনখন ঘৰত চাৰিচকীয়া গাড়ী আছে সেইখনতহে আমাৰ ভালকৈ খাব পাম, এই বুলি পেলাই যদি আমি ভকতটো কলাওঁ, তেতিয়াহ'লে সেই ভকতক কোৱা নাই। ক মানে ক'ত কি আছে বিচাৰি ফুৰা, ক'ত কি আছে, কাৰ ঘৰত কি কি আছে, এইবিলাক বিচাৰি ফুৰিলে নহ'ব। আৰু তালি টোপোলা বান্ধাৰ কাৰণে এটা এটা ডাঙৰ ডাঙৰ মোনা এটা আনি পেলাই কিবা কৰিলে নহ'ব। ডাঙৰ ডাঙৰ মোনা এটা, চিচা এটা লৈ আহি তালি টোপোলা বান্ধি গ'লে ক'ত খাব পাম, ক'ত গ'লে খাব পাম, ক'ত গ'লে টোপোলাটো ল'ব পাম, ক'ত গ'লে মই টকা বেছিকৈ পাম, এই বুলি ভাবিলে কিন্তু ভকতৰ কাম নহ'ব। নিস্বাৰ্থভাৱে কৃষ্ণক ভকতি কৰি তৰণৰ উপায়টো চাব লাগিব, সেইজনহে ভকত। ভ শব্দে ভৱ বিমোচন, সংসাৰৰ পৰানো কেনেকৈ গতি পাব পাৰোঁ। ক শব্দে কৃষ্ণত ভকতি, যে নাকি কেবলমাত্র কৃষ্ণকে এক দেব বলিবলে কি করব ভগতি করিব। এই কৃষ্ণ এক দেব ও দুখহারে ও কালমায়াদিৰ অধিকারে ও কৃষ্ণ বিনে শ্রেষ্ঠ দেব না ইনাহি রাম কৃষ্ণ বিনে শ্রেষ্ঠ দেব না ইনাহি কৃষ্ণই হল একমাত্র দেবতা কাল মায়ার অধিকারী যে নাকি কালক নিজে রাখি থব পারে সময় যিয়ে নোযোৱাকৈ রাখি থব পারে যার আজ্ঞাত সূর্য উদয় হয় যার আজ্ঞাত সূর্য অস্ত যায় যে নাকি কাল মায়ার অধিকারী মায়াকো নিজে বশ কৰি থব পাৰে যে নাকি কংসৰ কাৰাগাৰত জন্ম পালে জন্ম পোৱাৰ পিছত সমস্ত মায়াৰ দ্বাৰা কি কইলে সমস্ত পালি পহৰীয়া টোপনি গৈ থাকিলে। ও কংসৰ কাৰাগাৰে দৈব কিউ দৰে উপজিলা নাৰায়ণ হে ও পালি পহৰীয়া হবে নিদ্ৰা গৈলায় ঐ উপজিলা নাৰায়ণ হে ও কংসৰ কাৰাগাৰে দৈব কিউ দৰে। এই যে পালি পহৰীয়া সকলোবিলাক কি হৈ গ'ল নিদ্ৰা গ'ল। কাৰ কাৰ হাতৰ মুঠিত আছে এইবিলাক কৃষ্ণৰ হাতত মুঠিত আছে। তেওঁ জন্মাৰ আগতেই কি কৰিছে গোটেই পালি পহৰীয়াবিলাক মায়াতেই নিতাল মাৰি শুই আছে সকলোবিলাক শুই আছে। ধাৰাসাৰ বৰষুণ সেই বৰষুণৰ মাজত ঈশ্বৰে জন্মগ্ৰহণ কৰিছে অৰ্থাৎ তেওঁৰ হাততেই কি হৈ আছে কাল মায়াৰ অধিকাৰী গোটেই চক্ৰটো তেওঁৰ হাততেই আছে। মানে তেওঁ ইচ্ছা কৰিলে গোটেই সেই চক্ৰটো ঘূৰাব পাৰে ইচ্ছা নকৰিলে তেওঁ ৰাখিও থ'ব পাৰে। গতিকে সেইকাৰণে ঈশ্বৰ কৃষ্ণ হ'ল একমাত্ৰ কাল মায়াৰ অধিকাৰী। সেইকাৰণে ভকত হ'ব লাগিলে ভ শব্দে ভৱ বিমোচন সংসাৰৰ পৰা কেনেকৈ তৰি যাব পাৰোঁ ক শব্দে কৃষ্ণত ভকতি কৃষ্ণই এক দেৱ দুখ হাৰি বুলি জানে কৃষ্ণই আমাৰ এজন দেৱতা যিয়ে নেকি আমাৰ সমস্ত দুখ বেদনা হৰণ কৰিব পৰা একমাত্ৰ দেৱতা। আমাৰ যিমানবিলাক দুখ বেদনা আছে সেই সকলোবিলাক বেদনাৰ পৰা তৰাই দিব পৰা একমাত্ৰ ঈশ্বৰ কৃষ্ণ। সেই বুলি বোলে জানি যিয়ে নেকি ভক্তি কৰে কৃষ্ণ এক দেৱ দুখ হাৰি কাল মায়াৰ অধিকাৰী কৃষ্ণ বিনা শ্ৰেষ্ঠ দেৱ নাহি বুলি পেলাই যিয়ে নেকি ভকতি কৰিব পাৰে কৃষ্ণৰ বাহিৰে আৰু শ্ৰেষ্ঠ দেৱতা নাই। আমি সেইকাৰণে 12 মাহত 13টা পূজা কৰি থাকিব নালাগে। যিমানবিলাক কিবা কিবি পূজাবিলাক আহি থাকে সেই পূজাবিলাকত আমি বিশেষ গুৰুত্ব দিব নালাগে। কিয় যিয়ে নেকি এজন স্বামী থাকে যি মহিলাৰ এগৰাকী স্বামী থাকে সেই স্বামী থকাৰ পিছত যদি আন স্বামীক যদি ভজনা কৰে তেতিয়াহ'লে কি হ'ব সেইখন ঘৰত গণ্ডগোল সৃষ্টি হ'ব। ঠিক তেনেকুৱাকৈ এজন ভকতে যদি ঈশ্বৰ কৃষ্ণক ভজনা কৰাৰ পিছত আকৌ আন আন ক্ষুদ্ৰ ক্ষুদ্ৰ দেৱ দেৱতাক যদি ভজনা কৰিব যায় সেইখন ঘৰত যেনেকুৱা খেলি মেলি হ'ব ইয়াতে ভকতিটো আমাৰ তেনেকুৱা খেলি মেলি হ'ব। গতিকে সেইকাৰণে আমি কি কৰিব লাগে কৃষ্ণ এজন দেৱতা যিয়ে নেকি কাল মায়াৰ অধিকাৰী হেন জানি আমি কি কৰিব লাগে ঈশ্বৰ কৃষ্ণৰ ওচৰতে শৰণাপন্ন হৈ আমি ভকতি কৰিব লাগে। সেইকাৰণে কৈছে যে উদ্ধৱ তুমি মোৰ একান্ত ভকত সেইবুলি প্ৰমাণ পত্ৰখন পাইছে উদ্ধৱে। হে ৰাম অ ভকতে খে জানা মোৰ অ পৰম বান্ধৱ ভকত জনৰ মই হৃদ মই বিনে ভকতে নিচিন্তে কি জ্ঞান ময়ো ভকতত পৰে অনজানো আনা। কিমান ডাঙৰ কথা ক'লে যে ভকতেহে জানা মোৰ পৰম বান্ধৱ। হে উদ্ধৱ, যে ভকতেই হ'ল মোৰ পৰম বান্ধৱ বুলি কৈছে। ভকতেই মোৰ পৰম বান্ধৱ, ভকতৰ বাহিৰে আৰু মোৰ কোনো বান্ধৱ নহয়। ভকতজনৰ মই সুহৃদ উদ্ধৱ, আৰু ভকতৰ কাৰণে ময়ে সুহৃদ, ময়ে সকলো। মোৰ বাহিৰে আৰু ভকতে কেতিয়াও বেলেগ একো নিবিচাৰে। অৰ্থাৎ ভকতে কি কৰি থাকে, ভকতেও সদায় যেনেকৈ এতিয়া আজি আমি যেনেকুৱাকৈ ঈশ্বৰকে ভাৱনা কৰি আছোঁ, ঈশ্বৰেও কিন্তু আমাকেই ভাৱনা কৰি থাকে। যদি আমি ভকত হ'ব পাৰোঁ, যদি আমি সঠিকমতে ভকত হৈছোঁ, বা যিসকল ভকত আছে ইয়াতে, যিসকল প্ৰকৃত ভকত আছে, সেই ভকতকেই তেওঁ ভাৱনা কৰি থাকে। মোৰ ভকতসকলে এতিয়া কি কৰি আছে, কি কৰি আছে, এইটো তেওঁ মানে বৈকুণ্ঠত থাকিও মানে তেওঁ কি কৰে, ভকতৰ হিয়াত প্ৰৱেশ কৰি থাকে। আৰু যেনেকুৱাকৈ ভকতে কি কৰি থাকে, বাকী একো বিচাৰে, ইয়াতে জিলাপি দিছেনে, খুৰমা দিছেনে, মিস্তি দিছে, এইটো বিচাৰ নকৰে ভকতে। ইয়াতে কি দিছে, গাজি একমুঠা দিছেনে, নে বিলেনীয়াটো নিজৰ ঘৰৰ কাৰণে দুইমুঠা দিলে, নে ইয়াতে দিলে, সেইবিলাক বিচাৰ বিবেচনা নকৰে। আমাৰ আকৌ বহুতৰে বাহিৰত গৈ কোৱাৰ স্বভাৱ, বোলে সি ঘৰৰ মানুহটোক দুইমুঠা দিছে কিন্তু আমাক একমুঠাহে দিছে। এইটো কিন্তু মোৰ প্ৰেক্টিকেল দেই, এইফালে হয়তো নহয়, আমাৰ আকৌ বহুত ছাইডত প্ৰেক্টিকেল। এইটো যিজন বিলেনীয়া, সেই বিলেনীয়াজনে কি কৰে, তেওঁৰ এটা কুস্বভাৱ, তেওঁ থাকি থাকি ঘৰৰ পৰিয়ালকেইটাক আকৌ একমুঠা লগাই দি দিয়ে। সেইটোতো বেলেগে চাই থাকে, বেলেগেতো এইটো বেয়া পায়, ধৰে। গতিকে সেনেকুৱা কামবিলাক কৰাতকৈ নকৰাই ভাল। এইবিলাক কিয় কৰিব লাগে, সেইবিলাক হৈছে আটাইতকৈ বেয়া কথা। কলকেইটা যদি থাকে, তেওঁ ৰাইজক দেখাই তেওঁ বিলুৱা বুলি পেলাই বেছিকৈ লৈ যায়। এইবিলাক কৰিলে কি হৈ যায়, লোকৰ চকুত হেয় প্ৰতিপন্ন হৈ যায়, আৰু সেইটো আপোনাৰ ভকতিটো শুদ্ধ নহ'লে। এইবিলাক হ'ল আমাৰ কথা, আমাৰ ভকতৰ সেইটো কথা। কিন্তু এইজন উদ্ধৱ ভকতক কৈছে যে মই মানে উদ্ধৱ ভকতে কিন্তু মই বাহিৰে আৰু বেলেগ গাজি কলৰ কথা চিন্তা কৰি নাথাকে। মই কল নিবৰ কাৰণে মোৰ ভকতে চিচা লৈ নাহে, কিন্তু মোৰ ভকতে কি কৰি থাকে, সেই বহা জেগাত বহিয়েই কি কৰি থাকে, নিজৰ ঘৰত থাকি তেওঁ বজাৰত যাওক, কাপোৰ ধুই থাকক, য'তেই নাথাকক কিয়, তেওঁ প্ৰত্যেকটো সময়ত কি কৰি থাকে, মোকেই চিন্তা কৰি থাকে। সেইকাৰণে তেওঁ মোৰ প্ৰিয় ভাজন, তেওঁ মোৰ প্ৰিয়। আৰু যিসকলে নেকি তাকে নকৰি পেলাই খোৱা কামোৰা লাগি থাকে, ক'ত কি খাব পাওঁ, মই কেনেকৈ পাকে পকেৰে যাই পেলাই মাজে মাজে সোমাই জিলাপি আনি আনি খাই থাকিব পাৰোঁ, এই বুলি পেলাই যদি কোনোবা যাই থাকে, বাৰে বাৰে যদি অহা যোৱা কৰি থাকে, তেতিয়াহ'লে সেইজন ভকতৰখিনি নহ'ব। তেনেকুৱা কথা। গতিকে আমাৰ প্ৰসাদটো কি বস্তু, প্ৰসাদটো হ'ল ইয়াতে হৰিনামৰ প্ৰসাদখিনি, যোনে যিমান ল'ব পাৰে সেইখিনি প্ৰসাদ লৈ যাব পাৰিব। ইয়াত যদি কোনোবা একান্ত মানে যদি কথাখিনি শুনি আছে, শুনি পেলাই যদি তেওঁৰ জীৱনৰ কিবা এটাও বস্তু লৈ যাব পাৰে, সেইটো তেওঁৰ কথা। যেনেকুৱাকৈ ক্লাছত মাষ্টৰে পঢ়াই থাকে, পঢ়াই থাকোঁতে কোনোবাই তাৰ পৰাই ফেইল কৰে, তাৰ পৰাই ষ্টাৰ পায়, ডিষ্টিংশ্যন পায়, অসমৰ ভিতৰত প্ৰথম হয়, হয়নে নহয়? পঢ়োৱাখিনি কিন্তু সেই একেজনেই পঢ়াই থাকে। কিন্তু ঠিক তেনেকুৱা আমাৰো মানে কি হয়, এই নামঘৰত আহি আমি কি নকৰোঁ, আমি সেইবিলাক বস্তুত গুৰুত্ব নিদিওঁ, আমি বাহিৰা বস্তুবিলাকৰ ওপৰত গুৰুত্ব দি থাকোঁ বেছিকৈ। মই যদি আপোনাৰ ঘৰত যাই পেলাই যদি আপোনাৰ কথাটোকেই গুৰুত্ব নিদিওঁ, আপোনাৰ ভাল লাগিবনে বাৰু? নালাগে। ঈশ্বৰৰ ঘৰত আহিছোঁ, ঈশ্বৰৰ ঘৰত আহি পেলাই মই ঈশ্বৰৰ কথাখিনিকে গুৰুত্ব নিদিওঁ, আমাতকৈ আৰু অধম পাপিষ্টৰ কোন থাকিব পাৰে? যি মানুহে ঈশ্বৰৰ ঘৰত আহিছে, আজি ঈশ্বৰৰ কথা শুনিম, আজি জেঠুৱা কাজখন কৰিম, আজি জেঠুৱা কাজত মই দুটাই ঈশ্বৰৰ কথা শুনিম, এই বুলি পেলাই যি মানুহ আহিছে তেওঁৰ ভক্তিটো শুদ্ধ হ'ল। কিন্তু যি মানুহে আহি পেলাই আকৌ প্ৰসাদৰ কাৰণে মাথা মাৰি থাকে, প্ৰসাদৰ কাৰণে চিন্তা কৰি থাকে, তেতিয়া কিন্তু সেইটো নহ'ব। গতিকে সেইকাৰণে যে মই বিনা ভকতে নিশ্চিন্তে কিছু আন বুলি কৈছে জ্ঞান, মই বাহিৰে ভকতে আৰু বেলেগ জ্ঞান নিবিচাৰে, ময়ো ভকতত পৰে নজানো আন, আৰু ময়ো ভকতৰ বাহিৰে আন একো নজানো। সেই উদ্ধৱ ভকতেই মোৰ সৰ্বস্ব বুলি কৈছে। হেৰা অ ভকত সমান সখী অ মোৰ কোন আছে, ময়ো মহাভকতৰ অ ফুৰো পাছে পাছে আউৰা, মোৰ উদৰ ভাগৱত আছে ও ব্ৰহ্মাণ্ড যতে কম ভকতৰ ধুলা পৰি পবিত্ৰ প্ৰত্যেক গতিকে ভকতৰ সমান সখী মোৰো কোনো আছে হে সখী ভকতৰ বাহিৰে আৰু মোৰনো কোন আছে মোৰ কোনো নাই যি নেকি ঈশ্বৰ কৃষ্ণই কি কৰিব পাৰিছিল সুদামা এজন পৰম ভকত এই সুদামাৰ কাৰণে কি কৰিব পাৰিছিল ঈশ্বৰ কৃষ্ণই সমস্ত মানে তিনি মুঠি চাউলতে কি কৰিব পাৰিছিল তাকে সমস্ত পৃথিৱী মানে দি দিব খুজিছিল ত্ৰিভুৱন দি দিব খুজিছিল সুদামাক ইমান ভাল পাইছিল গতিকে উদ্ধৱকো কিমান ভাল পায় কিমান দয়া কৰে আকৌ উদ্ধৱও আকৌ কেনেকুৱা উদ্ধৱও কি কৰে ইয়াৰ আগত কৈ থৈ গৈছে কথাখিনি যে স্নানে বসনে স্নানে গুপ্যস্থানে প্ৰতিটো টাইমত উদ্ধৱে কি কৰিছিল সেৱা শুশ্ৰূষা কৰিছিল উদ্ধৱ এজন এনেকুৱা সত্ৰা যিয়ে নেকি ঈশ্বৰ কৃষ্ণৰ এৰা খোৱা তেওঁ খাই পেলাই ৰোৱা ফলখিনিহে তেওঁ খাইছিল এনেই খোৱা নাছিলে তেওঁ পিন্ধি পেলাই এৰা যিখিনি নেকি পুৰণা কাপোৰ আছে সেইখিনিহে পিন্ধিছিলে ঈশ্বৰ কৃষ্ণৰ স্থানে গুপ্যস্থানে তেওঁৰ গোপনীয় স্থানসমূহতো কি কৰিব পাৰিছিল উদ্ধৱে সেৱা কৰিছিলে সেইকাৰণে উদ্ধৱ ইমান মহান উদ্ধৱে ইমান বুজি পায় তাৰমানে উদ্ধৱ সাধাৰণ ব্যক্তি নহয় সাধাৰণ সত্তা নহয় উদ্ধৱ গতিকে সেইকাৰণে যে সেই উদ্ধৱে যেতিয়া নেকি ঈশ্বৰ যাব ওলাইছে তেতিয়া সেই উদ্ধৱে বাগৰি বাগৰি কান্দি আছে এ ৰাম বোলা মুখে এ হৰি বোলা মুখে অস্তৰ তলে বাগৰি বাগৰি উদ্ধৱে কান্দিছে হোকে হে ৰাম ৰাম ও প্ৰভু এৰি গৈলা মোকে ও প্ৰভু এৰি গৈলা মোকে যে উদ্ধৱে তেনেকুৱাকৈ বাগৰি বাগৰি সেই যমুনাৰ বালিত অস্ত বৃক্ষৰ তলত তেনেকুৱাকৈ কান্দি কান্দি ঈশ্বৰৰ ওচৰত আৰাধনা কৰি আছে যে কি প্ৰভু তুমি মোকো লৈ যোৱা আৰু ঈশ্বৰে তেতিয়া কি কৰিছে লৈ যাব খোজা নাই যিহেতু উদ্ধৱে যাব খুজিবই কাৰণ তেওঁ প্ৰত্যেকটো সময়ত যিহেতু তেওঁ মানে খোৱা এৰাখিনিয়ে খাই এতিয়া কাৰ এৰাখিনি খাব সেইকাৰণে আমাৰ ভকতবিলাকে কি কৰিব লাগে এই যে ঈশ্বৰৰ ওচৰত বঢ়াই উঠি ঈশ্বৰৰ ওচৰত আগবঢ়াই উঠি কি কৰে আমি খাওঁ অৰ্থাৎ উচ্ছিষ্ট খোৱাৰ দৰে হয় তেওঁক আমি খাব দিলোঁ তেওঁক খাব দিয়াৰ পিছতহে আমি কি কৰোঁ শেষত প্ৰসাদ হিচাপে আমি খাওঁ এইটো হ'ল প্ৰসাদ এইটো উচ্ছিষ্ট খোৱাৰ দৰে হয় আৰু আমি সেইকাৰণে ভাত খাওঁতেও আমি কৃষ্ণ বুলি কৈ পেলাই খাব লাগে ৰাম বুলি কৈ খাব লাগে কিয় কৃষ্ণ বুলি কৈ খোৱাৰ পিছত সেইটো আমাৰ উচ্ছিষ্ট খোৱাৰ দৰে হয় নহ'লে এতিয়াতো আমি ডাইৰেক্ট কৃষ্ণই খাই দিয়া উচ্ছিষ্ট ক'ত পাম আমিতো নাপাম এনেকুৱা গতিকে সেইকাৰণে উচ্ছিষ্ট খোৱাটো কেনেকুৱা হয় আমি যাৰ নাম ধৰি খাম তেওঁৰে উচ্ছিষ্ট খোৱাৰ দৰে হয় গতিকে সেইকাৰণে ভাত খাওঁতে উঠোঁতে বহুতে প্ৰত্যেকটো সময়ত নতুন কাপোৰ পিন্ধোঁতেও ক'ৰবাত যাওঁতেও প্ৰত্যেকটো সময়ত আমি কৃষ্ণ নাম লৈ পেলাই কৰিব লাগে তেতিয়াহ'লে কৃষ্ণৰ এৰা বস্তু লোৱাৰ নিচিনাই হয় গতিকে সেইকাৰণে ঈশ্বৰে কৈছে যে মই বিনে ভকতত পৰে নজানো হান মই ভকতত পৰে নজানো হান আৰু ভকতেও মোৰ বাহিৰে বেলেগ একো নাজানে আৰু ভকতেও মোৰ বাহিৰে বেলেগ একো নাচায় এই হ'ল ভকত আৰু ভগৱানৰ এটা মধুৰ সম্পৰ্ক মধুৰ এটা সম্বন্ধ গতিকে এই সম্বন্ধটো যোনে যিমানভাৱে ল'ব পাৰে সিমানখিনি প্ৰসাদ লৈ যাব পাৰিব যোনে যিমানখিনি শুনিব পাৰে সিমানখিনি হৰিনামৰ প্ৰসাদ লৈ যাব পাৰিব আৰু কোনোবা যদি শুনা নাই তেওঁৰ তাত টোপোলাও পৰা নাই আৰু যদি কোনোবাই শুনি আছে একান্ত মানে তেওঁ সেই হৰিনামৰ টোপোলা লৈ যাব পাৰিব তেওঁ ঘৰত লৈ যাব পাৰিব এইটো আৰু এনে গাজি কল এইবিলাকতো আমি কিনিলেও খাব পাওঁ আমি কিনিলেতো অনেক বুট এনেকুৱাকৈ ওলাব কিন্তু প্ৰসাদ খাব নাপাম প্ৰসাদটো কেতিয়া হ'ব কৃষ্ণ নাম লৈ খোৱাটো বা কৃষ্ণ নাম গতিকে এতিয়া সেই কৃষ্ণৰ নাম লৈ পেলাই যিখিনি নেকি আমি এতিয়া শুনি আছোঁ কথাখিনি শ্ৰৱণ কৰি আছোঁ এই শুনি থকা বস্তুটো আমি প্ৰসাদ গ্ৰহণ কৰি আছোঁ এতিয়া বস্তুখিনি যেতিয়া আমি হৃদয়ৰ পৰা ল'ব পাৰিম হৃদয়ৰ পৰা যেতিয়া অনুভূতি সহিত যেতিয়া আমি বস্তুখিনি ল'ব পাৰিম তেতিয়া আমাৰ ভাগৱত শুনা সাৰ্থকতা হ'ব নহ'লেতো এতিয়া ভাগৱত অনেকেই শুনা হ'ল অনেকে এতিয়া ভাগৱত বক্তা আছে অনেক বক্তা আছে অনেক ভাগৱত বক্তা ভাগৱত পঢ়ি উঠাৰ লগে লগে কি কৰে তেওঁ আকৌ মদ খাই যোৱা ভাগৱত বক্তাও বহুত ওলাল অনেক ভাগৱত বক্তা আছে তেও ভাগৱত পঢ়ি উঠি লাষ্টত মাছে মঙহে খাই খাই যায়। কি আদৰ্শ এইবিলাক? এইবিলাক আদৰ্শ দেখাই যদি তেওঁলোকে ভাগৱত পঢ়িব আহে, তেতিয়া সেই পঢ়াৰো কাম নাই, শুনাৰো কাম নাই। গতিকে সেইকাৰণে যে ভাগৱত বক্তা এজন হ'ব লাগিলে তেওঁ নিজে যিমানখিনি পাৰে অন্তকৰণেৰে তেওঁ সিমানখিনি তাৰমানে কি হৈ থাকিব লাগিব, শুদ্ধতাটো আনিব পাৰিব লাগিব, তেতিয়া হ'ব। আৰু শুনাবিলাকেও কি কৰিব লাগিব, একান্ত মানে সেই বস্তুখিনি শুনিব পাৰিব লাগিব, তেতিয়াই শুনাৰ সাৰ্থকতাটো থাকিব। যেনেকুৱাকৈ কোৱাৰ সাৰ্থকতাটো লাগে, শুনাজনৰো সাৰ্থকতাটো লাগে। অৰ্থাৎ যদি যোগ্য হয়, যোগ্যজনে যদি কয় আৰু যোগ্যজনে যদি শুনে, তেতিয়াহ'লে কোৱা আৰু শুনা দুয়োটাৰে কি হয়, সাৰ্থকতাটো হয়। যেনেকুৱাকৈ মহামুনি সুখদেৱে কৈ আছে, মহাৰাজ পৰীক্ষিতে শুনি আছে। 7 দিন শুনিছে, তথাপিও মানে কিবা হোৱা নাই। 7 দিন 7 ৰাতি শুনিও মানে পৰীক্ষিতৰ ইচ্ছা পূৰণ নাই, ইমান ধুনীয়াকৈ শুনি আছে, তেওঁ উঠি যোৱা নাই। আৰু আমাৰ কি হয়, আমাৰ অকণমান শুনাৰ লগে লগে আমাৰ কি খাওঁ কি নাখাওঁ, চাধাহে খাওঁ নে তামোলহে খাওঁ, এনেকুৱা হৈ যায়। অঁ অঁ, হয় হয় হয়, এইটো হয়। হয় হয়, সেইটো এতিয়া আপুনি খুব ভাল কথা কৈছে যে আমি ভাগৱত শুনিব আহোঁতে আমি ইন্দ্ৰিয়বিলাকক আমি কিবা কৰি ল'ব, কণ্ট্ৰল কৰি ল'ব লাগে। আমাৰ মনবিলাক, চিত্ত বুদ্ধি মন অহংকাৰ এইবিলাক যাতে আমাৰ বাহ্যিক হৈ নাযায়। আমাৰ চকু কাণ এইবিলাক যাতে আমাৰ বাহিৰৰ বাহ্যিক দৃষ্টিভংগীৰে নাযায়, মানে আধ্যাত্মিক দৃষ্টিভংগীত যাতে থাকে। আমাৰ চকুকেইটা যাতে বাহিৰা বস্তুটো চাই থাকিব নালাগে। আমি যাতে ভকতৰ সংগ যাতে আমি নাপাওঁৱে। আজি আমি ইমান ভাগ্যৰ বলত আমি ভকতৰ সংগ পাইছোঁ, সাধুৰ সংগ পাইছোঁ। গতিকে সেইকাৰণে কি ল'ব লাগে, সাধুৰ সংগ ল'ব লাগে। আৰু ইয়াৰ আগত কিন্তু এটা কথা কৈছে, চৰণ ধূলি ল'ব লাগে। আমি সেইকাৰণে সেৱা কৰিলে কপালখন মাটিত লগাই সেৱা কৰিব লাগে। আগৰ মানুহবিলাকে নাজানিছিল, নাজানি তেওঁলোকে কৈছিল বহিয়ে সেৱা কৰক বুলি কৈছিল, কিন্তু অৰ্থটো নাজানিছিল তেওঁলোকে। কপালখন মাটিত লগাই সেৱা কৰিলে কি হয়, এইখন হ'ল বসুমতী। এই বসুমতীত মূৰটো লগাই কপালখন লগাই সেৱা কৰিলে কি হয়, ভকতৰ পদধূলি আমাৰ শিৰত লাগে। ভকতৰ পদধূলি আমি শিৰত ল'ব পাৰিলেহে মংগল হয়। ভকতৰ পদধূলি ইমান মহিমা আছে। যদি আমি বহি পেলাই চতিয়াখনত বহি পেলাই সেৱা লওঁ, তেতিয়াহ'লে সেই সেৱাটো কিন্তু কি নহয়, সেৱাটো হ'ব, কিন্তু সেই সেৱাটোত মানে আমাৰ চৰণ ধূলি আমাৰ কপালত নগ'ল। কপালত যিমানে চৰণ ধূলি থাকিব ভকতৰ, সিমানে আমাৰ চিত্ত বুদ্ধিবিলাকো শান্ত হ'ব লাহে লাহে। গতিকে সেইকাৰণে চৰণ ধূলি ল'বৰ কাৰণে চেষ্টা কৰিব লাগে। আগৰ যিবিলাক ব্যক্তি আছিল তেওঁলোকে এই ব্যাখ্যাবিলাক নকৰিছিল। তেওঁলোকে আগৰ পৰম্পৰা হিচাপত, যিহেতু ভাগৱতত কৈ থৈ গৈছে ইয়াৰ আগত, পৰম্পৰা হিচাপত তেওঁলোকে এই কামটো কৰি আছিলে। কিন্তু ভাগৱতত কোনটো কথা কৈছিলে, কেনেকৈ সেৱা কৰিব লাগে, অষ্টাংগে সেৱা কৰাৰ কথাও কোৱা আছে, 8টা অংগ মাটিত লগাই সেৱা কৰাৰ কথাও কোৱা আছে। গতিকে সেইকাৰণে 8টা অংগ লগাব পাৰিলেতো খুবেই ভাল হয়, কিন্তু নোৱাৰিলেও অন্তত আমি এই কপালখন মাটিত লগাই হ'লেও আমি সেৱা কৰিব লাগে। তেতিয়া ভকতৰ পদধূলি পায়। যিহেতু ঈশ্বৰে কি কৰিছে, ভকতক মান্যতা দি থৈ গৈছে কলিযুগত। কলিযুগত ভকতেই হ'ল শ্ৰেষ্ঠ। গতিকে সেইকাৰণে ভকতৰ বাহিৰে মই কোনো আন নজানো বুলি ঈশ্বৰ কৃষ্ণই কৈ আছে। এইটো আমি কোৱা কথা নহয়, আমি বনাই কোৱা লগোৱাই লগাই কোৱা কথা নহয়, এইটো ঈশ্বৰে উদ্ধৱক কৈ থোৱা কথা। উদ্ধৱক মানে আমাকে কৈ আছে। এই ৰাম ভকত সমান কি মোৰ কোন আছে, ময়ো মহাভকতৰ ফুৰো পাছে পাছে। এই ৰাম মোৰ উদৰত আছে, অ ব্ৰহ্মাণ্ড যাওঁতে কম, ভকতৰ ধূলা পৰি পবিত্ৰ প্ৰত্যেক। গতিকে সেইকাৰণে এই যে ক'লে যে ভকতৰ সমান সখী মোৰ কোন আছে, হে সখী ভকতৰ সমান আৰু মোৰ কোন আছে, ভকতৰ সমান মোৰ কোনো নাই। ময়ো মহা ভকতৰ ফুৰো পাছে পাছে, ময়ো ভকতৰ পিছে পিছে ফুৰোঁ আৰু ভকতো মোৰ পিছে পিছে ফুৰে। য'ত নেকি ভাগৱত অনুষ্ঠান হোৱা বুলি কয়, সেইজন ভকতে কিন্তু ঘৰত ৰৈ থাকিব নোৱাৰে, তেওঁ নিশ্চয় আহিব। তেওঁ যিমান কাম বন নাথাকক কিয়, তেওঁ পিছ পেলাই থৈ কি কৰিব, মোৰ কথা শুনিবৰ কাৰণে আহিব। যদি তেওঁ ভকত হয়, আকৌ যদি তেওঁ ভোজ খোৱা হয়, তেতিয়াহ'লে যাৰ ঘৰত ভোজ আছে, ঠিক ৰাম প্ৰভু দিয়াৰ সময়খিনিত ফোন কৰি কৰি হ'লেও যাই এটা অজুহাত দেখাব, মোৰ সময় নহ'ল বুলি পেলাই তেওঁ ভোজটো খাব যাব আৰু ভোজটো খাব যাব। আৰু ইয়াত ব্যাখ্যাবিলাক কৈ থাকিলেও সেইসকল মানুহৰ মাজত কিনো ইমান কথাবিলাক কৈ থাকে, ইমান এইবিলাক কথা ইমান শুনি থাকিব ইচ্ছা নাই, এনেকুৱা এনেকুৱা এটা ভাৱ জাগ্ৰত হয় তেওঁলোকৰ মনত, জাগ্ৰত হয় যিসকলে এইবিলাক কথা ল'ব নোৱাৰে। গতিকে সেইকাৰণে কৈছে যে ময়ো মহা ভকতৰ ফুৰো পাছে, যে মহান ভকতৰ পিছে পিছে মই যেনেকৈ ফুৰোঁ, মোৰো ভকতসকল কি কৰে, মোৰ পিছে পিছে ফুৰে। মোৰ য'ত অনুষ্ঠান হয় ততেই যায়। মোৰ উদৰতে আছে ব্ৰহ্মাণ্ড য'তে, মোৰ উদৰতে কি হৈছে গোটেই ব্ৰহ্মাণ্ডখন মোৰ ভিতৰতে বিৰাজমান হৈ আছে। ভকতৰ ধূলা পৰি পবিত্ৰ বটে, ভকতৰ ধূলা পৰিহে কি হয় এই ব্ৰহ্মাণ্ডখন কি হয় পবিত্ৰ হয় বুলি কৈছে। এই বিশ্ব ব্ৰহ্মাণ্ডখন ভকতৰ ভৰি ধূলা পৰিলেহে কি হয় পবিত্ৰ হয়, নহ'লে কিন্তু এই ব্ৰহ্মাণ্ডখন পবিত্ৰ নহয়। অৰ্থাৎ যিটো স্থানত ভকতে পদাৰ্পণ কৰা নাই, যিখন ঘৰত ভকতে পদাৰ্পণ কৰা নাই, যিখন ঘৰত ভকতে এদিন লগ লাগি পেলাই এখন ভাগৱত চক্ৰ আয়োজন কৰা নাই, সেইখন ঘৰে মৰা শশানে একেই হয়। যিমানে তেওঁৰ বিল্ডিং নাথাকক, যিমানে তেওঁৰ ঘৰত দামী দামী কিবা নাথাকক, ফটো নাথাকক, যিমানে দামী বিচনা নাথাকক, তেওঁৰ ঘৰত যদি ভকতে পদাৰ্পণ কৰা নাই সেই ঘৰে সেই মাটিয়ে শশানৰ মাটি একেই হয়। এইটো ভাগৱতত কোৱা কথা। আৰু যিখন ঘৰত ভকতে পদাৰ্পণ কৰিলে, যিখন ঘৰত কৃষ্ণ নাম চলি আছে, ধূপ ধূনা চলি আছে, সেইখন ঘৰে বৈকুণ্ঠ ধামে একেই হয়, দ্বিতীয় বৈকুণ্ঠলৈ ৰূপান্তৰিত হয়। সেইকাৰণে আমাক এটা কথা কৈছে যে আমি আমাৰ ঘৰখনকেই বৈকুণ্ঠলৈ পৰিৱৰ্তন কৰিব লাগে, আমাৰ ঘৰখন গয়া বৃন্দাবন কৰিব লাগে, কাশী কৰিব লাগে। আমি সেই গয়াত যাই বৃন্দাবনত যাই আমি এইবিলাক টকা পইচা খৰচ কৰিবলৈ আমি অনাৰ্থক কৰিব নালাগে। যাব পাৰে যদি কোনোবা ইচ্ছা আছে যাব পাৰে, কিন্তু আমি নিজৰ ঘৰখনত যদি কৰিব পাৰোঁ সেইটো বেছিকৈ ভাল হ'ব। আমাৰ ঘৰখনত যদি ভকতে পদাৰ্পণ কৰে, আমাৰ ঘৰখনত মই থকা জেগাটো যদি ভকতে পদাৰ্পণ কৰে, বোলে এই ঠাইটোত আছোঁ, এই ঠাইটোত ভকতে পদাৰ্পণ কৰিছে, কাৰণ ভকতজনে সেইটো ঠাইত গৈ এটা আনন্দ পায়, এটা শান্তি পায়। অৰ্থাৎ যি জেগাত শান্তি নাপায় সেই জেগাত মানুহ কিয় যাব নাযায়। যি জেগাত শান্তি পায়, যি জেগাত আনন্দ পায়, সেই জেগাতহে মানুহ যায়। যি জেগাত আনন্দ নাপায়, শান্তিও নাপায়, সেই জেগাত মানুহে নাযায়। হে ৰাম সামান্য ভকত তৰে, এইটো হৈছে হে ৰাম উত্তম ভক্তৰ কথা থাকক সম্প্ৰতি। সামান্য ভকত তৰে সুনাম হামতি। হে ৰাম লোভে মোহে কামে ক্ৰোধে বিষয় আক্ৰোশে নচয় মোৰ ভকম তকয়ে কুদুষে। এতিয়া এই যে উত্তম ভকতৰ কথাখিনি বাদে দিলোঁ, ইয়াৰ আগতো কৈছিল, আপুনি পঢ়ি থাকোঁতে এই কথাখিনি কৈছিলে। ইয়াতে আকৌ এবাৰ পুনৰ ক'লে যে উত্তম ভক্তৰ কথাখিনি বাদেই দিছোঁ। উত্তম ভকতৰখিনিতো তেওঁলোকে বহুত ওপৰৰ লেভেলত গ'ল, যিখিনি নেকি এতিয়া আমাৰ দৰে সাধাৰণ শিকি আছোঁ। এতিয়া আমি সামান্য আৰু আমি সাধাৰণ শিকি আছোঁ। এতিয়া আমি সাধাৰণ শিকি আছোঁ। এই যে শিকি আছোঁ, শিকি থকাখিনিৰো কৈছে যে সামান্য ভকত তৰে শুনা মহামতি। সামান্য ভকতজনো কি হৈ যাব পাৰে, তৰি যাব পাৰে। হে মহামতি, হে উদ্ধৱ, শুনা বুলি কৈছে। হে ৰাম লোভে মোহে কামে ক্ৰোধে বিষয় আক্ৰোশে অনুচয় মোৰ ভক তক একো দুখে। হে ৰাম সামৰ্থ ভকতি আতি একোৱে নচাৱে ভকতক পালয় পুত্ৰক যেন মাৱে। হে ৰাম ভকতিৰ মহত্বক হিয়া নপাওঁ সীমা। ভকতিৰ শুনা সখী আশ্চৰ্য মহিমা। গতিকে যে সামৰ্থ ভকতি আতি একোৱে নচাৱে, যিসকল সামৰ্থ ভকত আছে তেওঁলোকে আৰু বেলেগ একো নাচায়, ধন জন টকা সম্পত্তিবিলাক একো নাচায়। ভকতক পালয় পুত্ৰক যেন মাৱে। গতিকে যে ভকতক যেনেকুৱাকৈ মানে পুত্ৰক যেনেকুৱাকৈ মাতৃয়ে পালন কৰে, ঠিক তেনেকুৱাকৈ ভকতকো ঈশ্বৰে পালন কৰে। ভকতিৰ মহত্ব কহিয়া নাপাওঁ সীমা। যে সেই উদ্ধৱ, মই তোমাৰ আগত ভকতিৰ মহত্বৰ কথাখিনি কৈ মই সীমা সংখ্যা নাপাওঁ। ভকতিৰ শুনা হওক কি আশ্চৰ্য মহিমা, আৰু ভকতিৰ মই আচৰিত মহিমাৰ কথা কওঁ শুনা। সেই উদ্ধৱ, তোমাৰ আগত মই ভকতিৰ আশ্চৰ্য মহিমাৰ কথাখিনি কওঁ, তুমি একান্ত মানে শুনা এইবুলি কৈছে। হেৰাম কৰে মুত ভকতি জয় দপি দুষ্ট চিতে দহয়ে পাতে কৌতাৰ তথাপি ত্বৰিতে এৰমে কুৱে নবাছে পাপ পুণ্য যত আছে ও যেন মহাবনীয়ে কেঞ্চাম শুকান নাবাছে। হে উদ্ধৱ, মই তোমাক সাধাৰণ ভকতজনৰ কেনেকৈ তৰি যাব পাৰে কওঁ শুনা। কৰে মুত ভকতি যদ্যপি দুষ্ট চিত, কোনোবাই যদি দুষ্ট চিত্ত, কোনোবাই যদি ৰচন মই এনে ভাগৱত বেয়াই পাওঁ তথাপি মই শুনিব যাওঁ আৰু কিনো কয় অলপ শুনো ৰচন আজিৰ দিনটো, আজি এইখিনিৰ কাৰণে হ'লেও অলপ শুনো। বা কোনোবাই যদি মাইকৰ মুখত হ'লেও যদি কোনোবাই শুনি আছে বেয়া ভাবেদি হ'লেও তেওঁৰো গতি হয়। কোনোবাই যদি ভাবি আছে গোটাই মাইক দিব লগা হ'ল একেবাৰে অনুষ্ঠানটোত, কোনোবাই যদি ভাবি থাকে বোলে গোটাই একেবাৰে সোনকালে পৰিহাস কৰিব লাগে, ইমান ব্যাখ্যা কৰিব লগা হ'লনে, এই বুলি পেলাই যদি আক্ৰোশভাৱে হ'লেও যদি কোনোবাই যদি ভাগৱতৰ কথাখিনি যদি শুনে, তথাপিও কি ক'লে যে যেনেকুৱাকৈ জুয়ে কেঁচা পকা নাবাচে ঠিক তেনেকুৱাকৈ এই নামেও ভকত অভকত নাবাচে প্ৰত্যেককে তৰাই লৈ যায়। এইটো কথা কৈছে, উদ্ধৱক কৈছে যে যদি কোনোবাই ভাগৱত শুনিব ইচ্ছা নাই, কোনোবাই জোৰ কৰি মাতিছে বা তামোল পাণ ভৰিব লাগে, ইয়াতে ৰাইজৰ লগত নাহিলে নহয় আহিছোঁ আৰু নগ'লে নগৈ আহিছোঁ, মানে আহিলে যিহেতু মানে ফাইনটোৰ পৰা ৰক্ষা পাওঁ এই বুলি পেলাই যদি কোনোবা আহে, তথাপিও যদি আহি একান্ত মানে যদি ভাগৱতৰ কথাখিনি একান্ত মানে শুনে, তেতিয়াহ'লে কি হ'ব, তেওঁৰো গতি হ'ব, তেওঁৰো গতি হ'ব। যেনেকুৱাকৈ উদাহৰণটো দিলে কৃষ্ণই যে যেনেকুৱাকৈ কেঁচা খৰিও শুকান খৰিৰ লগত জ্বলি যাব, ঠিক তদ্ৰুপ বুলি কৈছে, ঠিক তদ্ৰুপ। এৰা মানুহ ক্ষুদ্ৰ দেৱ তাত অ যদি নেদে মতি ময়ে দুৰাচাৰ কৰে ঐ আমাক ভকতি এৰাম হেইকে পৰম সাধু ও জানা মহাশয় যিহেতু আমাক মাত্ৰ পৰিলে নিশ্চয়। আন ক্ষুদ্ৰ দেৱতাত যদি নেদে মতি, যদি সেইজনে আন ক্ষুদ্ৰ ক্ষুদ্ৰ দেৱতাবিলাকৰ ওচৰত মতি নিদিয়ে। এই বিশ্বকৰ্মা পূজা আহিল, বিশ্বকৰ্মা পূজা পালিছে যেন, সেইদিনা বিশ্বকৰ্মাই আৰু মেইন আৰু গোটেই জগতখন বিশ্বকৰ্মাই সৃষ্টি কৰিলে, বিশ্বকৰ্মাই মেইন। আকৌ দুৰ্গা পূজা আহিল, একে শক্তি আমি তেওঁ দিলিহে পাম, আমি বেলেগে নিদিলে নাপাম। এনেকুৱা সৰস্বতীৰ ওচৰত আমি ক'বলৈ, হে দেৱী তুমিয়ে গোটেই বিদ্যা ধনৰ বিদ্যাৰ অধিষ্ঠাত্ৰী দেৱী, তুমিয়ে দিয়া। লক্ষ্মীক কৈছোঁ বোলে হে লক্ষ্মী দেৱী তুমি ইটো দিয়া। অৰ্থাৎ আমি চববিলাক দেহি দেহি কৰি আছোঁ, বোলে বিদ্যাং দেহি ধনং দেহি বল শক্তি দেহি, এই বুলি পেলাই আমি কি কৰি আছোঁ, দেহি দেহি কৰি পেলাই আমি ক্ষুদ্ৰ ক্ষুদ্ৰ দেৱতাবিলাকক পূজা কৰি আছোঁ। ক্ষুদ্ৰ ক্ষুদ্ৰ দেৱ ভজি ক্ষুদ্ৰ পাৱে ফল বুলি গীতাটো কৈছে এই কথাখিনি। ক্ষুদ্ৰ দেৱতা ভজি ক্ষুদ্ৰ ফল পাৱে, যেনেকুৱাকৈ বাজি গাই চাই লৈ ফুৰালে গাখীৰ খাব নাপায়, ঠিক তেনেকুৱাকৈ ভকতি যদি আমি যাকে তাকে ভজনা কৰি থাকোঁ, গাছৰ তলে বাঁহৰ তলে যদি আমি এসোপামান সেৱা কৰি থাকোঁ, তেতিয়াহ'লে কিন্তু নহ'ব। ভকতিটো বৰ বেলেগ বস্তু। গতিকে সেইকাৰণে কৈছে যে আনৰ ক্ষুদ্ৰ দেৱতাটো যদি নেদে মতি মহা দুৰাচাৰো কৰে আমাতো ভকতি। যদি তেওঁ দুৰাচাৰী হৈও তেওঁ যদি আমাক ভক্তি কৰে, যদি আমাক ভক্তি কৰে যে সেই পৰম সাধু জানা মহা হয়, সেইজন কিন্তু পৰম সাধু। যদি তেওঁ কৃষ্ণক ভকতি কৰে, যদি কৃষ্ণই একমাত্ৰ দেৱতা বুলি বুজি ল'লে, জানি ল'লে, তেওঁৱেই কৈছে একমাত্ৰ ভকত বুলি কৈছে। সেইষে পৰম সাধু জানা মহা হয়, সিহেতু যিহেতু আমাক মাত্ৰ কৰিলে নিশ্চয়, যিহেতু তেওঁ আমাকে কি কৰিলে নিশ্চয় কৰি ল'লে। অৰ্থাৎ আমি এতিয়া ইয়াতে বহি আছোঁ, আমি বহি থাকোঁতে যদি এই কথাবিলাক শুনি পেলাই যদি এই মুহূৰ্ততে যদি কৃষ্ণ ভাৱৰ প্ৰতি ভাৱনা মৃত হৈ উঠিছে, আমাৰ ভাৱটো যদি উঠলি উঠিছে কৃষ্ণৰ প্ৰতি, তেতিয়াহ'লে এই মুহূৰ্ততে আমাৰ কি হ'ল, আমিও কৃষ্ণৰ ভকতি কৰিব পাৰিলোঁ আৰু আমাৰো শৰণটো এই মুহূৰ্ততে হৈ গ'ল, কৃষ্ণৰ ওচৰত শৰণটো এই মুহূৰ্ততে হৈ গ'ল। যদি কোনোবাই এই বহি থকা ঠাইতে যদি কৃষ্ণৰ ওচৰত যদি প্ৰাৰ্থনা কৰিছে, প্ৰভু যে তুমি মোৰ সৰ্বে সৰ্বা তুমি বাহিৰে আৰু বেলেগ কোনো নাই মই ইমান দিনে বুজি পোৱা নাছিলো প্ৰভু আৰু আজি আমি এই কথাখিনি বুজি পালো গৰিকে আমি তোমাৰ ওচৰত প্ৰাৰ্থনা কৰিছো যে আমি এই মুহূৰ্তৰ পৰাই প্ৰাৰ্থনা কৰিছো যে তোমাৰ চৰণতে যাতে ভক্তি থাকক জনমে মৰণে প্ৰত্যেকটো সময় যাতে তোমাৰ চৰণতে ভক্তি থাকক এই বুলিবেলে যদি তেও মনটো যদি ভাবে মনটো যদি চিন্তা কৰে এই মুহূৰ্ততে তেও হৰণ হৈ গল আৰু যেটো নেকি আমি মহন্তজনক বা এজন কিবা জনক মাটিবেলে হৰণৰ আচাৰ্যজনক মাটিবেলে যেনেকৈ আমি হৰণ লোৱাৰ ব্যৱস্থা এটোটা ব্যৱস্থাই কিন্তু আসল হৰণটো হেদিনা হৈ যাব যেদিনা আপুনি বা মই যেদিনা ঈশ্বৰৰ ওচৰত ভক্তি কৰিব পাৰিম শুনি থকাৰ পিছত যে কৃষ্ণৰ প্ৰতি যেতিয়া ভাৱনা জাগৃত হ'ব হেদিনা আমাৰ হৰণ হৈ যাব আৰু সেইজনেই কৈছে ভকত সেইজনেই ভকত সেইজনেই কৃষ্ণক খোজা একমাত্ৰ ভকত এৰামেতে কেনো সুৱে পাপে পুণ্য কলেৱৰাম ও পৰম মুক্তিৰ পাত্ৰ উভয় লখী তুনৰা কুটৰ কি পণ্ডিতে যদি নমানে ইহাক ও ঢোলকুবায়ুদ্ধ বাহু অখণ্ডতা ৰবাক বৰ ডাঙৰ কথা ক'লে এতেকে নচুৱে পাপ পুণ্য ক'লে বৰ পৰম মুক্তিৰ পাত্ৰ ভৈলে হেতু নৰ অৰ্থাৎ পাপে কেতিয়াও মানে এজন পাপী নে পুণ্য হেতু নিবিচাৰে যদি পাপ কৰে তেওঁ পাপেই হ'ব পুণ্য কৰিলে তেওঁ পুণ্যই লাভ কৰিব যদি একান্ত মানে তেওঁ ভাগৱত শুনে তেওঁৰ সেই ভক্তি লাভ কৰিব নুশুনিলে তেওঁ ভক্তিটো লাভ নকৰে যেনেকৈ জুইত লাই দিলে পুৰে সি জানিয়েই হওক নাজানিয়েই হওক সৰু চলি এটাই লাচিতে জুয়ে ক্ষমা কৰি দিব নেকি এই সৰু চলিটো নাজানি পেলাই লাচিতে জুইটো ক্ষমা কৰি দিবনে নিদিয়ে জুইৰ কম বেছি নাই সৰু ডাঙৰ নাই জুইৰ লগত লাৰিলে পুৰিবই ঠিক তেনেকুৱাকৈ যদি কোনোবাই ভাগৱতৰ কথা একান্ত মনে শুনে তেওঁৰ অন্তৰত ক্ৰিয়া কৰিবই যদি কোনোবাই একান্ত মনে ভাগৱতৰ এই কথাবিলাক যদি একান্ত মনে শ্ৰৱণ কৰে তেওঁৰ অন্তৰত ক্ৰিয়া কৰিবই ক্ৰিয়া কৰিলে তেওঁৰ পাপৰ ভাণ্ডাৰত জুই লাগিবই ৰাম ৰা শব্দে গোটেইবিলাক আমি বায়ুটো যে ৰা বুলি কোৱাৰ লগে ওলাই গৈছে নহয় ম বুলি কোৱাৰ লগে কপাত মাৰিছোঁ ম মানে কপাত মাৰি দিলোঁ অৰ্থাৎ ৰা বুলি কোৱাৰ লগে আমাৰ পাপবিলাক বাহিৰ হৈ গ'ল ম বুলি কোৱাৰ লগে আমাৰ পুণ্যটো সেই জমা লাগি গ'ল এই হ'ল ৰাম নামৰ মহিমা গতিকে সেইকাৰণে যে কি কৰিব লাগে আমি সদায় ৰাম নাম লৈ চলিব লাগে সৰু হওক ডাঙৰ হওক ওখ হওক চাপৰ হওক ধনী হওক দুখীয়া হওক পুৰুষ হওক মহিলা হওক বৃদ্ধ হওক বাল্য হওক কথা নাই প্ৰত্যেকে কি কৰিব লাগিব ভাগৱতমুখী হৈ চলিব লাগিব তাক বাহিৰে বেলেগ আৰু গতি নাই কৈছে যে পৰম মুক্তিৰ পাত্ৰ ভৈলইটো নৰ যে এই নৰসকল মুক্তিৰ পাত্ৰ হৈ গ'ল যিসকলে নেকি একান্ত মনে মোৰ এই কথাবিলাক শ্ৰৱণ কৰে তেওঁলোক মুক্তিৰ পাত্ৰ হৈ গ'ল এতিয়া আমি নিজকে নিজে সুধিব লাগে যে এইবিলাক কথা শুনি আমি মুক্তিৰ পাত্ৰ আজি হ'ব পাৰিলোঁ নে নোৱাৰিলোঁ যে আমি যে ইমান সময় যে শুনি আছোঁ এই শুনি পেলাই এইবিলাকতনো মুক্তিৰ পাত্ৰ হ'ব পাৰিম লাগিল নে নৰিম লাগি আছে আমাৰ নে কিবা ডাউট আছে নেকি আমাৰ এই বস্তুবিলাকৰ ওপৰত কিবা সন্দেহ আছে নেকি এই বস্তুটো মই নিজক নিজে সুধিব লাগে আৰু ইয়াতে কিন্তু শাস্ত্ৰই আমাক সিদ্ধান্ত এটা দিলে যে পৰম মুক্তিৰ পাত্ৰ ভৈল সিটো নৰ তেওঁ কিন্তু মুক্তিৰ পাত্ৰ হৈ গ'ল কুতৰ্কী পণ্ডিত যদি নমানে ইহাক যদি কোনোবা কুতৰ্কী পণ্ডিতে যদি মানিব নোখোজে কুতৰ্কী পণ্ডিত আমাৰ বহুত ওলাল বোলে এওঁনো কিনো হেৰি কৰে এওঁতকৈ মই বেছি জানো এইটো কুতৰ্কী পণ্ডিত মই তেওঁৰ লগত তৰ্ক লাগিম এনেকুৱা তৰ্ক কৰিম আমি যদি চাই আছোঁ ভাগৱত তেওঁ দিব এটাৰ পৰা আখ্যান এটা আনিব তেওঁ মানে দেৱী ভাগৱতৰ পৰা আখ্যান এটা আনিব তেওঁ মহাভাৰতৰ পৰা এটা আখ্যান এটা আনি পেলাই ওপৰতে এটা মাত দি দিব এই জাত মানুহে সংসাৰখন এই ভাগৱতৰ চক্ৰবিলাক নষ্ট কৰি আছে ভাগৱত চক্ৰ বহুত হ'ল কিন্তু এই জাত মানুহে ভাগৱত চক্ৰবিলাক নষ্ট কৰি আছে পঢ়ি আছোঁ ভাগৱতৰ লগত বেলেগ শাস্ত্ৰ ৰেফাৰেঞ্চ দিব নালাগে আমি ভাগৱত পঢ়ি আছোঁ ভাগৱতৰ লগত ইয়াতে কি কি ওলায় এই কথাখিনিৰ ওপৰতহে আমি আলোচনা কৰিব লাগে যেনেকুৱাকৈ সূৰ্যটো ওলাইছে এতিয়া দিনৰ সূৰ্যটো ওলাইছেনে নাই বুলি পেলাই যদি কোনোবাই এনেকৈ টৰ্চ মাৰিছে কোনে চাব মুখ্যহে চাব ভাল মানুহে চাব নেকি হল মানে টস মাৰি নাচাই সূৰ্যটো ওলাইছে না নাই বুলি তেও গমে পায় সূৰ্যটো ওলাইছে হয় টস মাৰি চলে কি কব তেও মুখ্য বুলি কব ঠিক তদ্ৰুপ এই ভাগৱত আমাক জ্ঞান দিছে ঈশ্বৰ কৃষ্ণ স্বয়ং কৃষ্ণই উদ্ধৱক জ্ঞান দিয়াৰ চলে আমাক দিছে হেকনে কৈছে কুটৰ কি পণ্ডিতে এই কথাবিলাক আকৌ মানে যুক্তি দিবৰ কাৰণে আহিব নহয় মোৰটোহে শ্ৰেষ্ঠ এইটো যুক্তি দিবৰ কাৰণে আহিব গৰিকে হেই কাৰণ কৈছে ঠোল কুবাই উদ্ধৱ আৰু খণ্ডাতাৰ বাক তেওঁৰ কথাখিনি ঠোল কুবাই বলে ক'ব দিছে ঠোল কুবাই উদ্ধৱ আৰু কৰি কি কৰিব দিছে যে কৃষ্ণ নামে যে হসা এইটো তেওঁৰ ওচৰত চিউৰি চিউৰি ক'ব দিছে উদ্ধ বাহু কৰি মই তোমাক কৈছো যে চিউৰি চিউৰি কবা উদ্ধ বাহু কৰি কবা একো কথা নাই তুমি তেই কুতৰ্কী পণ্ডিতসকলে আহিবলে যিমান তৰ্ক লাগিব নখোজক কিয় তেওঁলোকৰ কিন্তু সেই তৰ্কবিলাকে কোনো ধৰণৰ কাম নকৰিব সেই তৰ্ক কৰাবিলাকে হৰাই তৰ্ক কৰিয়ে সমাজখন নষ্ট কৰে এখন যদি ভাগৱত অনুষ্ঠান আয়োজন কৰে উপত্যা মাত দিবা হে ৰচন ৰচন মোৰ এটা কথা আছিল ৰচন ৰ বুলি কৈ দিব এজন ভাগৱত বক্তাক কি কৰে কেনেকৈ ক'ব লাগে সেইটো কিছুমানে আজি নাজানে ৰচন ৰ বুলি বলে কৈ দিয়ে যেনেকুৱাকৈ এলপি স্কুলত গ'লে নখ চুলি ছুটি কৰি কাটি যাব লাগে সাফা হৈ যাব লাগে যিমান পাৰে ঠিক তটো ভাগৱত শুনিব আহিলে আমি মনে মনে থাকিব লাগে এইটো আমাৰ শিষ্টাচাৰ ভাগৱত শুনিব আহিলে এজন ভাগৱত বক্তাক কেনেদৰে প্ৰশ্ন কৰিব লাগে সেই বস্তুখিনি আমি এই ভাগৱতৰ পৰাই শিকি লোৱা উচিত গতিকে এই চাম মানুহে কি কৰে বোলে আমি বহুত আগৰ পৰা জানো আমি বহুত আগৰ পৰা শিকি আছোঁ আমি বহুত কৰি আছোঁ এই বুলি বোলে ফিটাহীডাল মাৰি পেলাই কি কৰে সমাজত নিজেতো নকয়ে নিজে ভাগৱতখন ওপৰে ওপৰে চাই আনকো সেই কথাবিলাক নকয় দুৰ্ভাগ্যৰ কথা যদি আজি ভাগৱত যদি ব্যাখ্যাবিলাক আজিৰ পৰা যদি আৰু কিছু বছৰ আগৰ পৰা যদি হ'লহেঁতেন তেতিয়াহ'লে বাকী ধৰ্মই ক্ৰিয়া কৰিব নোৱাৰিলেহেঁতেন কেৱল মাত্ৰ ভাগৱত ধৰ্ম থাকিলেহেঁতেন কিন্তু দুৰ্ভাগ্যৰ কথা ইমান সুন্দৰ কথা দিয়াৰ সত্ত্বেও ইমান আমাৰ জীৱনৰ গোটেইখিনি কথা দিয়াৰ সত্ত্বেও আমি কি কৰিব পৰা নাই আনক ক'ব পৰা নাই সেইকাৰণে আমিতো কওঁ আমি এতিয়া এনেকুৱা এটা সিদ্ধান্ত লৈছোঁ যে আমি যি ঠাইতে নহওক প্ৰত্যেকটো ঠাইত ভাগৱত শুনা মানুহ হ'লে আমি যাম ভাগৱতৰ কথা আমি আলোচনা কৰিব ক'ব যাম আমি বহুত ঠাইত এনেকুৱাকৈ কৈ আহিছোঁ যে আপোনালোকে বহুতে এনেকুৱাকৈ ভাবে যে পাঠকজনক মাতিলে বহুত পইচা দিব লাগিব তেওঁক তেল খৰচ দিব লাগিব আগৰবিলাকৰহে আছিল দেই কিন্তু আমাৰ ফালৰ পৰা সেইটো নাই আমি বিমল ডেকা বাপজনৰ লগতো আমি আলোচনা কৰিছোঁ যে আমি তেনেকুৱা কথা নহয় যে কিবা যোৱাৰ পিছত কিবা যে তেল খৰচ লাগিব এনেকুৱা বহুত আছে সেইবিলাক কৰিব নালাগে সেনেকুৱা কৰিব নাপায় এইবিলাক এনেকুৱা ভক্তি পইচা লোৱাৰ ৰাস্তা অনেক আছে ব্যৱসায় কৰাৰ ৰাস্তা আৰু অনেক আছে কিন্তু এইবিলাকত ব্যৱসায় কৰিব নালাগে কোনোবাই যদি মাননি হিচাপত কিবা এটা মনে জানি দিছে সেইটো লোৱাটো বেলেগ কথা কিন্তু মাননি খুজি ল'ব নালাগে নাপায় গতিকে সেইকাৰণে আমি এইটো কৈছোঁ এইটো ক'ব বিচাৰিছোঁ যে যদি কোনোবা যদি ভাগৱত শুনিম বুলি ভাবে যদি ভাগৱত শুনা মানুহ যদি থাকে তেতিয়াহ'লে আমি নিশ্চয় আহি পেলাই আকৌ ভাগৱতৰ অনুষ্ঠান তেনেকুৱাকৈ আয়োজন কৰিম তাত আমাক 1 টকাও দিব নালাগে 1 টকাও আমি নিজে যাচি নলওঁ আমি ক'তো নাই আমি ইয়াতে বুলিয়ে নহয় আমি যদি বাহিৰতো যাব লগা হয় আমি 1 টকাও আমি কাৰো পৰা ডিমাণ্ড নকৰোঁ যি দিয়ে কোনোবাই যদি দিছে দিছে নিদিছে যদি নাই আমি ক'ব লগা নহয় কিন্তু এই বাপজনৰ লগত আমি অলপতে আলোচনা কৰিছোঁ এনেকুৱাও কিছুমান পাঠক আছে অমুকটো পাঠত গৈ আপুনি কিমান দৰমহা পালে বুলি পেলাই সোধা পাঠকো বৰ্তমান সমাজত আছে যে অমুকখনত যে গ'ল আপুনি পুথি চাবৰ কাৰণে অমুকখন পাঠত আপোনাক কিমান দিলে বুলি পেলাই সোধা পাঠকো বৰ্তমান সমাজত আছে গতিকে এনেকুৱাবিলাক কৰিব নালাগে এনেকুৱা নাপায় অৰ্থাৎ এনেকুৱা কৰিলে কি হৈ যায় তেওঁৰ পুথি আনক বা কি ক'ব বা নিজে সেইবিলাক জ্ঞান কেনেকৈ আনক প্ৰচাৰ কৰিব গতিকে সেইকাৰণে যে ভাগৱত ব্যাখ্যা কৰিব যদি কোনোবা শুনিব ইচ্ছা কৰে তেওঁক শুনাব লাগে যদি কোনোবাই ক'ব ইচ্ছা কৰে শুনিব লাগে এনেদৰে আমি চলি যাব লাগে তেতিয়া আমাৰ সমাজখন শুদ্ধ হ'ব নহ'লে কিন্তু এতিয়া যিটো যুগ পৰিছে ধন ধন টকা টকা বুলি পেলাই যদি আমি থাকি থাকোঁ তেতিয়াহ'লে আমাৰ ভৱিষ্যত প্ৰজন্ম যিটো এতিয়া নাখাবলগীয়াবিলাক খাইছে নাযাবলগীয়া ঠাইবিলাকত গৈছে ভৱিষ্যত প্ৰজন্মবিলাকৰ আয়ুসবিলাক আৰু সীমিত সীমিত হৈ আহি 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 এই ভাগৱতৰ এই দ্বাদশ খণ্ড আৰু অলপ পিছত পাম এই কথাখিনি পঢ়িলে পাম নপঢ়িলে নাপাওঁ এই দ্বাদশ খণ্ডত এই কথাখিনি সুন্দৰকৈ কৈ থৈ দিছে যে এই যে ল'ৰা ছোৱালীবিলাক কি কৰিব গৈ আছে এইবিলাকক যদি আমি মানে উদ্ধাৰ কৰিব নোৱাৰোঁ আমি জানিও যদি নকওঁ তেতিয়া কি হ'ব গতিকে সেইকাৰণে আমি যাতে দৰমহা চাই নাথাকোঁ আমি যোনে মাতে ত'তে যদি শুনিব খোজে আমি ত'তেই যাম বুলি পেলাই আমি এটা সিদ্ধান্ত লৈছোঁ যে যোনে মাতে খৰচীয়াভাৱেই হওক ৰাজহুৱাভাৱেই হওক য'তে নহওক ত'তে আমি যাই পেলাই আমি কি কৰিব লাগে ভাগৱতৰ কথাখিনি আমি যিখিনি পাৰোঁ আমি যিখিনি জানো সেই জানাখিনিকে আমি আনক ক'বৰ কাৰণে চেষ্টা কৰিব লাগে আপোনালোকেও আজি যিখিনি কথা শিকিলে আনৰ আগত ক'ব আনৰ আগত শুনিবৰ কাৰণে সুবিধাটো দিব আজিকালি মোবাইলত ভাগৱত পাঠ পায় ভাগৱতৰ বহুত ভাল ভাল বক্তাবিলাকে ভাগৱত চাই গড়িকে তেনেকুৱাকে ভাগৱতৰ বস্তুবিলাক আমি আনক দেখুৱাব লাগে যে এই অনুষ্ঠানটো চাওক কেনেকুৱা হৈছে তেতিয়াহলে কি হ'ব তেওঁলোকও কি হ'ব আপুনি নিজে ক'ব নোৱাৰিলেও আপোনাৰ মাধ্যমেৰে যে তেও যে শুনিব পালে হেতু আপোনাৰো মঙ্গল হ'ব কাৰণ আপুনি নিৰিয়াহেতেন তেও নাপালে হেতেন গড়িকে সেই কাৰণে যে বৰ্তমান সমাজখনক চাই যদি আমি ঠিকমতে চলিব লাগে যদি আমাৰ ভৱিষ্যৎ প্ৰজন্ম যদি সুস্থিৰে থাকিব লাগে তেতিয়াহলে ভাগৱতমুখী হোৱাৰ বাহিৰে আৰু বেলেগটো গতি নাই কাৰণ বাকি গতিবিলাকত কি আছে বাকিবিলাকত সববিলাক হিংসা ধৰ্ম আছে এই কথাখিনি আমাক প্ৰথম স্কন্ধত কৈ থৈ গৈছে গড়িকে সেই কাৰণে কৈছেন যে কুতৰ্কী পণ্ডিতে যদি এই কথাখিনি নামানে ঢোল কোবাই বেলা আমাক কি কৰিব দিছে প্ৰচাৰ কৰিব দিছে হৰি নাম প্ৰচাৰ কৰিব দিছে Hey, Ram, Durasaro, Toreatom, Oituko Nasitram, Sondaloko Kore Muram, Obhokotipo Vitraya Ram. Sariu bedoro topto kuriani soyam Orjunote gita toko hisa kripa maya Gotike je durasaro tore ato kono itu kono sitra sondaloko tore kore mura bhakoti pavitra Durasari bilak bade sondaloko ki kore ei bhakotiye torabo pare Krishna naam lole sondalo ki ho jay toribo pare ta ji manuhe Krishna naam noloy teu horai sondal hoye thakibo jiye bhoje hori musiu hoy khushi aru jiye nabhoje hori khusiu hoy musi teu ji jatitei janma grohon nakorok kiyo teu ji upadhei nohok kiyo যদি তেওঁ কৃষ্ণ নামত হৰণ নলয় যদি তেওঁ ভাগৱত ভক্তি নকৰে তেতিয়ালে তেওঁ কিন্তু মুছিয়ে হল বা অজাতি হল আকৌ জাতি তেওঁলোকে যিয়ে নেকি ভাগৱতৰ কথা শুনে যিয়ে ভাগৱত ভক্তি কৰে হে হল জাতি আৰু অজাতি তেওঁলোকে যিয়ে ভাগৱতৰ কথা শুনিব নোৱাৰে শুনাৰ লগে লগে কাণ তাল ফাটি যায় যায় লাগে উঠি যাও লাগে হে হল অজাতি আৰু জাতি তেওঁলোকে যিয়ে নেকি ভাগৱতৰ কথা শুনে বা নিজে আয়োজন কৰে গটিকে হেই কাৰণে কলে যে জাতিত কোনো ধৰণৰ উপাধি চাইবেলে জাতি নিৰ্ণয় নহয় উপাধি চাইবেলে ইয়াতে জাতি নিৰ্ণয় কৰি থোৱা নাই ভগবান কৃষ্ণই এই কাৰণে এই কথাটো কৈছে যে অৰ্জুনত গীতাত কৈছা কৃপাময় বুলি কৈছে এই যে অৰ্জুনক কি কৰিছে গীতাত এই কথাখিনি কৈছে কি বুলি কৈছে হে অৰ্জুন চতুৰ্বৰ্ণ ময়া সিস্টেম গুণ কৰ্ম বিভাগস্য এ অৰ্জুন চাৰিটা বৰ্ণ মই সৃষ্টি কৰিছো কিন্তু গুণ আৰু কৰ্মহে মই সৃষ্টি কৰিছো উপাধি চাইবেলে মই কি কৰা নাই চাৰিটা বৰ্ণ মই সৃষ্টি কৰা নাই উপাধি চাই যিবিলাক উপাধি নেকি এটা ভাবি থাকো বলে এও বহুত উচ্চ খাপৰ ব্ৰাহ্মণ বুলি বলে ব্ৰাহ্মণ কোন যে ব্ৰহ্মক ধ্যান কৰে তেৱেই হল ব্ৰাহ্মণ জন্মতে হয় সবে ক্ষুদ্ৰ বেদ আদি অধ্যয়ন কৰিলে হয় বিপ্ৰ হা বেৰ অধ্যয়ন কৰিলে হয় বিপ্ৰ যদি তেও হৰণ লয় হৰণ লোৱাৰ দিনৰ পৰা হল তেও দিছ দিছ বুলি কয় দিছ দ্বিতীয় জন্ম হয় তেও যিয়ে হৰণ লোৱা নাই তেও এই ইটো জন্মতে আছে ক্ষুদ্ৰ হৈ আছে হৰণ নললে আৰু যিয়ে নেকি হৰণ ললে তেৱে ব্ৰাহ্মণ দিছ হল তেও দ্বিতীয় জন্ম হল আৰু যদি তেও বেদ আদি অধ্যয়ন কৰি আছে তেৱে হল ব্ৰাহ্মণ যদি তেও বেদ অধ্যয়ন কৰা নাই গধূলি হলে যদি মত বিচাৰি যায় কাৰ ঘৰত কি আছে কাৰ ঘৰত কি নাই এই বুলি বেলা যদি তেও খাই থাকে ৰাজসিক আহাৰ ভক্ষণ কৰি থাকে তামসিক আহাৰ ভক্ষণ কৰি থাকে তেওঁ একো ব্ৰাহ্মণ নহয় হেবিলাক অনাচাৰী বেবিচাৰী ব্ৰাহ্মণ আৰু যিবিলাকে নেকি ভাগৱতৰ পন্থাটোকে উৎকৃষ্ট হিচাপত লৈ তেওঁ মনৰ পৰা ভাগৱতে যেনেকুৱাকৈ কৈছে তেনেকুৱাকৈ কৰি মনৰ পৰা কিছুমান বস্তু ত্যাগ কৰিছে তেতিয়াহলে তেওঁই হল পৰম ভকত তেওঁই হল ব্ৰাহ্মণ গতিকে এই কাৰণে উপাধি চাই পেলাই ইয়াতে আমাক জাতি অজাতি এইবিলাক কৰি থাকিব দিয়া নাই। আৰু ভগৱান কৃষ্ণ সেইকাৰণে কৈছে চতু বৰ্ণ ময়া সিস্টেম চাৰিটা বৰ্ণ ময়া সৃষ্টি কৰিছো, গুণ আৰু কৰ্ম গুণ কৰ্ম বিভাগস্য, গুণ আৰু কৰ্মহে মই বিভাগ কৰিছো, এনে বেলেগত কিবা উপাধি চাই পেলাই বিভাগ কৰা নাই। এই আমাৰ কেইটামান দিন আগতে হাজৰিকা বুলি দিছিল, হাজাৰজনক হাজৰিকা বুলি দিছিল। এতিয়া হাজৰিকাখিনিক যদি তেওঁলোকে চক্ৰৱৰ্তী বুলি দি থৈ দিলে হয়, আজি এখন শৰ্মা হৈ থাকিল হয়, ব্ৰাহ্মণ হৈ থাকিল হয় নে নহয় বাৰু? খেতি কৰাবিলাকক চেতিয়া বুলি দি দিলে, এতিয়া চেতিয়াখিনি কি সেই বুলি তাৰমানে সেইবিলাক তলতে থাকি যাব নেকি তেওঁলোকে? মানে 100 জনৰ মাজত শইকীয়া বুলি পেলাই উপাধি দিলে। এতিয়া 100 জনৰ মাজত থকাখিনি শইকীয়াই, আজিতো 100 জন থকা নাই, আজিতো বহুত বাঢ়ি গ'ল। গতিকে সেইকাৰণে যে এইবিলাক উপাধি চাই পেলাই কি উপাধি এইবিলাক আমাৰ দেহৰে ধৰ্ম, আমাৰ আত্মধৰ্ম দি চাব লাগে। আত্মধৰ্ম কি? যে আপোনাৰ তাত যেনেকুৱাকৈ ঈশ্বৰ আছে মোৰ তাতো আছে, এটা পশু পক্ষী সকলোতে ঈশ্বৰ আছে, এই বস্তুটো চাব লাগে। উৰণ বুৰণ গজন ভ্ৰমণ প্ৰত্যেকটো জীৱতে কি হৈ আছে? ঈশ্বৰ বিৰাজমান হৈ আছে, এই বস্তুটোহে আমি চাব লাগে। হে অগ জীৱ জংগম কীত পতংগম অগণগ জগতিৰি কায়া ই নাৰায়ণ হে ভকতি কাৰু তেৰা। হে প্ৰভু নাৰায়ণ, যে তোমাৰ ভকতি কেনেকৈ কৰিম, যে গোটেইবিলাক অগ জীৱ জংগম কীট পতংগম, গোটেই জীৱবিলাক কীট পতংগ আদি কৰি সকলোবিলাকতে কি হৈ আছে? ঈশ্বৰ ইয়াতে বিৰাজমান হৈ আছে। কীট পতংগ উৰণ বুৰণ গজন ভ্ৰমণ প্ৰত্যেকতে কি হৈ আছে? ঈশ্বৰ বিৰাজমান হৈ আছে। সেইকাৰণে কৈছে অগ নগ জগত এৰি কায়া, সকলোতে তোমাৰেই কায়া আছে, তোমাৰ শৰীৰ, কায়া মানে শৰীৰ, তোমাৰেই শৰীৰ আছে। গতিকে সেইকাৰণে আমি কি কৰিব নালাগে? কোনো জীৱক হিংসা কৰিব নালাগে, হাঁহটো পাৰটো কাটি পেলাই আমি ভক্তি কৰিব নালাগে, সেইবিলাক ভক্তি বেবিচাৰি ভক্তি হ'ব, সেইবিলাক কৰিব নাপায়। কাৰণ যিটো ভক্তি, যিটো বস্তু নেকি মই দাখন দাঙি দিয়াৰ লগে লগে যিটো বস্তু নেকি দৌৰ মাৰে পলায়, যিটো বস্তু নেকি হাত ভৰি লৰচৰ কৰি থাকে, পলাও পলাও লাগি থাকে, মৰিব অহা নাই, সেই বস্তুক মাৰিবৰ অধিকাৰ নাই। আৰু যিটো বস্তু নেকি আমি দাখন দাঙিলে নলৰে, যেনে লাওটো কোমোৰাটো আমি দাখন দাঙিলে নলৰে, সেইবিলাক বস্তু দিহে আমি কি কৰিব লাগে? ভকতি কৰিব লাগে। আৰু যিবিলাকত নেকি দাখন দাঙিলে নেকি লৰি ফুৰে, আমি হাতত ধৰি গলত টিপা মাৰি মাৰিব লগা হয় বা গলত কাটি মাৰিব লগা হয়, সেইবিলাক বস্তু কৰিব দিয়া নাই। এই যে আমি আ আ বুলি পেলাই কলটো দি পেলাই মাতিলোঁ প্ৰথমতে, এইটো কিমান বিশ্বাসত আহিছে বাৰু? সেইটোৱে হ'ল বিশ্বাস। আমি কিন্তু মানুহে জীৱশ্ৰেষ্ঠ বুলি কৈ পেলাই আমি বিশ্বাসঘাতকতা কৰি দিলোঁ সিহঁতৰ লগত, গম পাইছেনে? আমি বিশ্বাসঘাতকতা কৰি দিলোঁ। আমাৰ এই গোটেই জগতখন বিশ্বাসৰ ওপৰতে চলি আছে। এই নাপিতজনে এখন চোকা খুৰ লৈ থাকে, চোকা খুৰ লৈ থকাৰ পিছতো কেঞ্চিখন, চোকা কেঞ্চিখন লৈ থকাৰ পিছতো আমি গলটো পাতি দিওঁ। কিয়? কিহৰ কাৰণত? এটা বিশ্বাস আছে বোলে, এওঁ একো নকৰে, এটা বিশ্বাস। আমি যে কাৰোবাৰ ঘৰত গ'লে চাহটো খাই দিওঁ, এইটো আমাৰ বিশ্বাস, নিশ্চয় ইয়াতে কোনো পয়জন দিয়া নাই, বিষ চিষ একো দিয়া নাই, বিশ্বাস, বিশ্বাসতহে খাই আছোঁ। এই যে আমি এতিয়া যে কিবা কৰি আছোঁ, আহি আছোঁ বা এতিয়া এওঁলোকে মাততে আমি কৈছোঁ বোলে আমি যাম দেওবাৰে এনেকুৱাকৈ যাম আপোনালোকৰ অনুষ্ঠান, এইটো এটা বিশ্বাস, বোলে বাচি থাকিম থাকিম লাগি আছে, এইটো এটা বিশ্বাস। এতিয়া জগতৰ প্ৰত্যেকটো বস্তু বিশ্বাস। মোৰ ওচৰত হাঁহটো আহিছে, চৰাইটো আহিছে, এইটো এটা বিশ্বাস। কিন্তু মোক যদি কোনোবা এজন মানুহে মাতি পেলাই যদি বিশ্বাসঘাতকতা কৰি দিলে আমাৰ কেনেকুৱা লাগি যাব? মোৰ তাত যেনেকুৱা লাগিব, মোৰ দেহাটোত চিকুটিলে যিটো দুখ পায়, আনৰ দেহত চিকুটিলেও সেইটোৱে দুখ পায়। মই ছাগলটোক বঢ়িয়াকৈ মাতি আনিলোঁ, গাহৰিটোক বঢ়িয়াকৈ মাতি আনিলোঁ, আ আ কৰি পেলাই আনি পেলাই মোটকা মাৰি দিলোঁ, এইটো হ'ল বিশ্বাসঘাতকতা কৰিলোঁ। আমি এতিয়া জীৱশ্ৰেষ্ঠ ক'ত হৈ থাকিলোঁ? গতিকে আমি জীৱশ্ৰেষ্ঠ হৈ যাতে আমাৰ বিচাৰবিলাক শ্ৰেষ্ঠ হয় আৰু আমাৰ মৃত্যুটো যাতে শ্ৰেষ্ঠ হয়, মৃত্যুটো শ্ৰেষ্ঠ হ'ব লাগিব। জীৱশ্ৰেষ্ঠ হৈ পেলাই যদি আমাৰ মৃত্যুটো যদি অধগতি যোৱা মৃত্যু হয়, সেই অধগতি যোৱা মৃত্যু হ'লে নহ'ব। পচি পচি যদি মৰিব লগা হয়, আমি যদি একবাৰো মৰাৰ টাইমত যদি কৃষ্ণ নাম ল'ব নোৱাৰোঁ, তেতিয়াহ'লে সেইবিলাক মৃত্যু যাতে আমাৰ নহয়, সেইবিলাক মৃত্যু নহ'বৰ কাৰণে আমি এতিয়াৰ পৰা কি কৰিব লাগে? ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিব লাগে, প্ৰভু যদি মায়ে নিয়া একেবাৰে নিবা আৰু যদি মাই নিবা একেবাৰে নিবা আৰু সেইবিলাক যাতে পচাই ভৰাই ৰাখি থৈ নিদিয়ে আৰু এইবিলাক বহুত দেৰি আৰু তেতিয়া কেতিয়া কৰিব যেতিয়া নেকি আমি এতিয়াৰ পৰাই ভগতি কৰিব পাৰিম এতিয়াৰ পৰাই যেতিয়া সেইবিলাক ল'ব পাৰিম এনে তেনেকুৱাকৈ বাছি থাকি খাই থাকি কি লাভ তেনেকুৱাকৈ বাছি থাকি কিবা লাভ আছে জানো একো এটা কৰিবও নোৱাৰে কাকো একো ক'বও নোৱাৰে সৰহজ্জাত থাকি পেলাই তেনেকুৱাকৈ এটা ভক্তি কৰি লাভ আছে জানো নাই তেনেকুৱাকৈ জীয়াই থাকি লাভ আছে জানো জীয়াই থাকি লাভ নাই গতিকে জীয়াই থাকি কেতিয়া লাভ আছে আমি উঠা বহা কৰিব পাৰোঁতে আমাৰ শ্ৰৱণ শক্তি ঠিকে থাকোঁতে আমি চকু দি দেখা শক্তি ঠিকে থাকোঁতে আমি কি কৰিব লাগে ভকতি আচৰণ কৰিব লাগে আমি যদি দেখা নোপোৱা হোৱাৰ পিছত ভকতি কৰিম দে কাণ এদিন শুনা হোৱাৰ পিছত ভকতি কৰি থাকিম দে এনেকুৱাকৈ যদি ভাবোঁ তেতিয়া নহয় আমি কি কৰিব লাগে আমাৰ দেহাটো ঠিকে থাকোঁতে আমি ভকতি কৰিব লাগে কাৰণ যিহেতু আমি কোনেও ক'ব নোৱাৰোঁ যে আমি বুঢ়া হ'লেহে মৰিম এইটো কোনোবাই গ্যাৰাণ্টি ল'ব পাৰে নেকি ডেকা মানুহটো কত মৰি যায় আছে বা কোনোবা বুঢ়া মানুহে ক'ব পাৰে নেকি মই বোলে আৰু অলপ বয়স হ'লেহে মৰিম কোনেও ক'ব নোৱাৰে হয়নে নহয় কোনেও ক'ব নোৱাৰে এ কোনে ধৰি ৰাখিব এ পাৰিব মনায় এনুৱা মানৱী জনম হে এ পকাই থাকি যাব কেঁচাই সৰি যাব এনুৱা মানৱী জনম হে।